Hello everyone, welcome to another session on ancient history. So আজি আমাৰ ancient history syllabus to complete হ'ব গৈ আছে. আজি আমাৰ ancient history last class হ'ব. ঠিক আছে, আমি already এই যেটো আমাৰ ancient history timeline আমি first class of কৰিছিলো এটো আজি আমি খতম কৰিম. Today we will be talking a bit about the post-Gupta period and then আমি দুটা important topic left of ancient history হেৰুটা খতম কৰিম. That is going to be Buddhism and Jainism. ঠিক আছে, দুটা important religion that started during the ancient history period. ঠিক আছে, তো হেখিনি আমি কমপ্লিট কৰিম. প্ৰথম আমি আজি বিফৰ আই ষ্টাৰ্ট তোমালোকৰ যদি কিবা ডাউটছ আছে কিবা কোৱেৰিজ আছে বিফৰ আই ষ্টাৰ্ট তোমালোকে ডাউটছ এণ্ড কোৱেৰিজ বিলাক দিব পাৰা. মই ষ্টাৰ্টিঙতে এইখিনি ক্লিয়াৰ কৰিব ট্ৰাই কৰোঁ এণ্ড দেন উইল বি ষ্টাৰ্টিং উইথ আৱাৰ ছেশ্যন. গুড ইভিনিং এভৰিৱান, গুড ইভিনিং সকলোকে, গুড ইভিনিং. তোমালোকৰ যদি কিবা ডাউটছ আছে কিবা কোৱেৰিজ আছে ৰিগাৰ্ডিং, আই হোপ চবে এই PDF বিলাক চাই আছা, চবে গোটেই ক্লাছেছখিনি ভালকে চাইছা. ঠিক আছে, আই হোপ চবে এনচিয়েণ্ট হিষ্ট্ৰী ভালকে বুজি পাইছা, ইণ্টাৰেষ্ট আহিছে তোমালোকৰ এনচিয়েণ্ট হিষ্ট্ৰীত. তো যদি কিবা ডাউট আছে সেইখিনি তোমালোকে কমেণ্টছত দিব পাৰা. বিফৰ আই ষ্টাৰ্ট দ্য ক্লাছ লেটছ ক্লেৰিফাই সাম ডাউটছ এণ্ড দেন উইল মুভ অন উইথ দি পোষ্ট গুপ্তা পিৰিয়ড এণ্ড দেন আমি বুদ্ধিজম এণ্ড জেইনিজম দুটা ইম্পৰ্টেণ্ট ৰিলিজন এইখিনি ডিছকাছ কৰিম. হাউ আৰ ইউ? সো থেংক ইউ এছপিৰেণ্ট টেইলছ, আই এম ভেৰি গুড. হাউ আৰ ইউ? অ'কে, একো ধৰণৰ ডাউট এতিয়ালৈকে মই দেখা নাই চাটত. ঠিক আছে, তো লেট মি কণ্টিনিউ উইথ দ্য পোষ্ট গুপ্তা পিৰিয়ড. ঠিক আছে, তো আমি গুপ্তা পিৰিয়ডৰ কথা অলৰেডি ডিছকাছ কৰিছোঁ. উই হেভ ডিছকাছড ৱাই দ্য গুপ্তা পিৰিয়ড was called a golden period in the history of India. ঠিক আছে, আমি সেইখিনি ডিছকাছ কৰিছোঁ. তো আজি আমি ডিছকাছ কৰিম কি, আমি অলছ' ডিছকাছ কৰিছোঁ কি গুপ্তা পিৰিয়ডখন কিয় ডিক্লাইন হৈছিলে. উই অলছ' ডিছকাছ কি গুপ্তা পিৰিয়ডখন ইমানখিনি ক্ষতি কৰাৰ পিছতো, ইমানখিনি বস্তু মেইনটেইন কৰাৰ পিছতো, নলেজ আনাৰ পিছতো গুপ্তা পিৰিয়ডখন কিয় ডিক্লাইন কৰিছিল. আমি গম পাইছিলোঁ এটা ইনভেজন হৈছিলে, যোনটোক আমি কি ইনভেজন বুলি কওঁ, হিউনা ইনভেজন হয়. চেণ্ট্ৰেল এছিয়ান ট্ৰাইবছৰ এটা ইনভেজন হৈছিল. তাৰ লগতে গুপ্তা পিৰিয়ডৰ ফিউডাল লৰ্ডছ বিকেম ভেৰি পাৱাৰফুল ডিউৰিং দ্য গুপ্তা পিৰিয়ড. দ্যাট ইজ ৱাই ইট ডিক্লাইন. এণ্ড তাৰ পিছত কি বস্তু হয় সেইখিনি বস্তু আজি আমি কভাৰ কৰিম. কি গুপ্তা পিৰিয়ড ডিক্লাইন হোৱাৰ পিছত ছেম যেতিয়া মডাৰ্ণ পিৰিয়ড ডিক্লাইন হৈছিলে, তাৰপিছত যেনেকৈ সৰু সৰু কিংডমছ বহুতখিনি আহি গৈছিলে, গুপ্তা পিৰিয়ডৰ ডিক্লাইনৰ পিছতো সেনেকৈ সৰু সৰু কিংডমছ বেলেগ বেলেগ জেগাত বহুতকেইখন আহি গৈছিলে. তো আমি সেইখন আকৌ এখন মেপ লৈ পেলাই পোষ্ট গুপ্তা পিৰিয়ডৰ এখন মেপ লৈ পেলাই বুজিব ট্ৰাই কৰিম, চ' দেট উই ডোন্ট গেট কনফিউজ. ঠিক আছে, মানুহবিলাকে সদায় মই এইটোৱে কওঁ কি কনফিউজ এইটো বস্তুটোৰ ভিতৰতে হয় কি এখন ডাইনেষ্টি পোষ্ট গুপ্তা ডাইনেষ্টি আছিল নে পোষ্ট মৰিয়ান ডাইনেষ্টি আছিল. তো মানুহবিলাকৰ মেইন কনফিউজনৰ মেইন ফেক্টৰটো এইটোৱে থাকে. তো আজি আমি সেইকাৰণে দুখন মেপ কৰি আছো, এণ্ড দিছ ইজ গোইং টু বি দ্য পোষ্ট গুপ্তা পিৰিয়ড. অ'কে, আই হোপ সবে এখন মেপ এতিয়ালৈকে লৈ লৈছে বা আঁকিব পৰা হৈ গৈছে. তো যোনে যোনে মেপ লৈ বহা নাই প্লিজ ড্ৰ আ ইণ্ডিয়ান মেপ এণ্ড দেন আমি কৰিম দ্য পোষ্ট গুপ্তা ডাইনেষ্টিজ. গুড ইভিনিং ছাৰ. ছাৰ আপুনি কাৰেণ্ট এফেয়াৰ্ছখিনি পঢ়াৰ টেকনিক বুজাই দিম কৈছিলে. য়েছ, আজি যেতিয়া আমাৰ এই চিলেবাছখিনি খতম হ'ব, এই ডিছকাশ্যনখিনি খতম হ'ব, তাৰপিছত মই তোমালোকক কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ পঢ়িব লাগে, কি কি কৰিব লাগে, সেইটো এটা সৰু টেকনিক এটা আজি বুজাই দিম. ঠিক আছে, যেতিয়া আমাৰ এই গোটেইখিনি পাৰ্ট শেষ হ'ব ন, প্লিজ গিভ মি ৰিমাইণ্ডাৰ এগেইন. ঠিক আছে, মই পাহৰি যাব পাৰোঁ, প্লিজ গিভ মি ৰিমাইণ্ডাৰ এগেইন. নোটছ চাই আছোঁ ছাৰ, নোটছবোৰ মেইনছৰ কাৰণেওতো হ'ব হেল্প. য়েছ, অবভিয়াছলি হ'ব. কিয় এনেকা কি কথা কি প্ৰিলিমছৰ নোটছ মেইনছৰ হেল্প নকৰে? অবভিয়াছলি দিছ আৰ দ্য ছেইম থিংছ যিবিলাক মেইনছত আহে. ঠিক আছে, কিন্তু এটা বস্তু মন কৰিবা কি এনচিয়েণ্ট হিষ্ট্ৰী আৰু মেডিয়েভেল হিষ্ট্ৰীৰ মেইনছত ইমান এটা নাহে. ঠিক আছে, মেইনছত এটা দুটা কুৱেশ্যন তোমালোকে কেতিয়াবা পাই যাব পাৰা, বাট মেইনছত এনচিয়েণ্ট আৰু মেডিয়েভেল হিষ্ট্ৰী ইমান এটা ৰোল নাই যিমান আৰ্ট এণ্ড কালচাৰ এণ্ড মডাৰ্ণ হিষ্ট্ৰীত আছে. অ'কে, তো এইটো বস্তু অলপমান নোট কৰিবা. মেইনছৰ চিলেবাছটো অলপমান বেলেগ হয়. কিমান মানুহে এতিয়ালৈকে চিলেবাছখন ভালকে জানা? ঠিক আছে, চিলেবাছখন সেইকাৰণে ভালকে জানাটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে. অ'কে, তো লেটছ ষ্টাৰ্ট উইথ দ্য পোষ্ট গুপ্তা ডাইনেষ্টি. এতিয়া পোষ্ট গুপ্তা ডাইনেষ্টিত আমি জানো কি গুপ্তা এম্পায়াৰখন এই গোটেই এৰিয়াটো অলমষ্ট গুপ্তা এম্পায়াৰ আছিল. ঠিক আছে, এই গোটেই এৰিয়াটো ইট ৱাজ দ্য গুপ্তা এম্পায়াৰ. ঠিক আছে, তো গুপ্তা এম্পায়াৰখন যেতিয়া ৰিপ্লেচ হয় ন,
তে এখন বহুত পাৱাৰফুল আমি প্ৰথমটো আমি জানো কি গুপ্তা এম্পায়াৰখন বেসিক্যালি ডিক্লাইন কি হৈছিল এটা এটো সাইডৰ পৰা ইনভেজন হৈছিল যেটো আমি কি ইনভেজন বুলি কওঁ দা হিউন ইনভেজন the Hun invasion or the invasion of the Central Asian tribes Hunas যেখিনি আমি লাস্ট ক্লাছত অলৰেডি ডিসকাস কৰিছো ঠিক আছে তো এই ইনভেশনটো হোৱাৰ কাৰণে উইক সাকসেসৰ থাকাৰ কাৰণে ফিউডাল লৰ্ডছ বিলাক বেছি পাৱাৰফুল হৈ যোৱাৰ কাৰণে এই গুপ্তা ৰুলাৰ্ছ বিলাকে এই ইনভেশনটো সাস্টেইন কৰিব নোৱাৰিলে বা সাৰ্ভাইভ কৰিব নোৱাৰিলে তো সেই কাৰণে ইয়াৰ পিছত এটা ইম্পৰ্টেন্ট ৰজা এই জায়গাত আহিলে যোনে ষ্টাৰ্ট কৰিছিল দা ভাৰ্ধান এম্পায়াৰ And a Vardhan empire khon asile it was started by a king none other than Harshavardhan ঠিক আছে এটা Harshavardhan or amar Asomor logot eta linkage ase ঠিক আছে that is why Harshavardhan becomes important for you all ঠিক আছে আমি তোমালে কব পাৰিবা নেকি কি Harshavardhanৰ সময় আমাৰ অসমৰ এজন ৰজা আছিল বহুত ফেমাস তোমরা কব পাৰিবা নেকি কি কোনজন ৰজা আছিল Harshavardhan যেতিয়া আছিল কোনবা মোক কব পাৰিব নেকি চাটছত তো হৰ্ষবৰ্ধনৰ এক এম্পায়াৰ খন আছিল দা ভাৰ্ধান এম্পায়াৰ ইমান ডাঙৰ নাছিল বাৰু তো অলপমান মুছি দিছো ঠিক আছে কাৰণ তলৰ ফালে আৰু এখন পাৱাৰফুল এম্পায়াৰ আছিল যোনখন আমি আকিব লাগিব এতিয়া তো এই গুটে এৰিয়াটোত এখন এম্পায়াৰ আছিল যোনখন আমি কও দা ভাৰ্ধান এম্পায়াৰ ঠিক আছে ভাস্কৰ বৰ্মন yes ভাস্কৰ বুলি লিখিলা তুমি ভাস্কৰ বৰ্মন yes very good it is ভাস্কৰ বৰ্মন okay তাৰ পিছত তোমালোকে ওপৰত লিখা ইফালে এটা এখন এম্পায়াৰ আকা ইফালে এখন এম্পায়াৰ আকা which is known as Thaneshwar. The Thaneshwar Empire. ঠিক আছে তাৰ পিছত Thaneshwaৰৰ সাইডত তোমালোকে ইফালে লিখা প্ৰথম তোমালোকে লিখি ললে মই বুজাই আছো ইফালে তোমালোকে লিখা the Gurjara Pratiharas. The Gurjara Pratiharas. Gurjara Pratiharas. Okay, তাৰ পিছত তলৰ ফালে আহা এতিয়া তলৰ ফালে এখন পাৱাৰফুল এম্পায়াৰ আছিল the empire of the Chalukyas তলৰ ফালে এখন এম্পায়াৰ আছিল the Chalukyas এন আৰু এখন ইম্পৰ্টেন্ট এম্পায়াৰ তুমি ইফালে তোমালোকে ইফালে আকা এই এৰিয়াটোৰ ফালে the Pallavas ঠিক আছে তো এইগিটা ইম্পৰ্টেন্ট ডাইনেষ্টি আছিল of the Post-Gupta period তো এইগিটা যোনটা ডাইনেষ্টি মই মাৰ্ক কৰিছো এই ডাইনেষ্টি গিটা আছিল ইম্পৰ্টেন্ট of the Post-Gupta period তো এইগিটা নাও এটা তোমালোকে জানা you already know the drill ঠিক আছে তোমালোক মই যেকা পোস্ট মৰিয়া কৰাইছো তেকা অলৰেডি তোমালোক এটা বস্তু বুজাই দিছিলো কি এতিয়া এইগিটা ডাইনেষ্টি ডিটেইলছ চাই থকা কোনো দৰকাৰ নাই তোমালোকে চাব কি লাগিব ফাউন্ডাৰ এই ডাইনেষ্টি গিটাৰ ফাউন্ডাৰ কোন আছিল যেনেকৈ ভাৰ্ধান এম্পায়াৰৰ ফাউন্ডাৰ আছিল হৰ্ষবৰ্ধনৰ কথা তোমালোকে জানিব লাগিব ঠিক আছে তাৰ পিছত তোমালোকে এটো জানিব লাগিব কি কোনটো এম্পায়াৰ কোনটো চালে আছে যেনেকৈ থানেশ্বৰ আমাৰ হিমাচল আৰু এই উত্তৰাখণ্ড সাইডে আছিল গুজৰাট প্ৰতিহাৰাস কিছুমান এৰিয়া অফ ৰাজস্থান and কিছুমান এৰিয়া অফ পাকিস্তান পাঞ্জাব এখিনি ক্যাপচাৰ কৰিছিল ভাৰ্ধান এম্পায়াৰ মাজত আছিল চালুকিয়াস মুম্বাই কিছুমান এৰিয়া বেংগলোৰৰ কিছুমান এৰিয়া মানে কৰ্ণাটকৰ বেছিভাগ এৰিয়া কভাৰ কৰিছিল পল্লৱাস চেন্নাই আন্ধ্ৰ প্ৰদেশৰ এই এৰিয়াটোত পল্লৱাস কিনি আছিল তো ইউ জাস্ট নীড আ ৰাফ আইডিয়া কি কোনটো ডাইনেষ্টি কোনটো ফালে আছিল এন্ড দিস ইজ গোইং টু হেল্প ইউ এন্ড তাৰ লগতে তোমালোকে এটো জানিব লাগিব কি এই গুটেবিলাক এম্পায়াৰ কিহৰ হয় Post-Gupta period of it. Kunbai jodi question khude Pallavas, you immediately go to the Post-Gupta period. You should not get confused between the empires and the dynasties of the Post-Mauryan period and the Post-Gupta period. So, ekhini janle tumalokor karone guttei bostu khini almost hoi jay. Okay? Gurjara Pratiharas Kannauj hote asil niki sir. এটো সোয়া ইয়াতে এটা কনফিউজন আছে যোন মই ক্লিয়াৰ কৰি দিও এই কনফিউজনটো তোমালোকৰ ক্লিয়াৰ ইনো হৈ যাব বাট লেট মি মেক ইট ক্লিয়াৰ ঠিক আছে ইয়াৰ পিছত তোমালোকে পোষ্ট গুপ্তাৰ পিছত কি ষ্টাৰ্ট হৈ যায় পোষ্ট গুপ্তাৰ পিছত আমাৰ ষ্টাৰ্ট হয় দা মেডিয়েভেল হিষ্ট্ৰী ঠিক আছে এটা তুমি যে কইলা কি গুৰজাৰা প্ৰতিহাৰাস কন্নজৰ আছিল নেকি ইয়েস কন্নজৰ আছিল কিন্তু মই কৈ আছো বুজাই আছো কিয় ইয়াতে আমি কিয় কাউন্ট নকৰো বিকজ বুজা এটো আমি কথা পাতি আছো পোষ্ট গুপ্তা পিৰিয়ড ঠিক আছে পোষ্ট গুপ্তা পিৰিয়ডৰ পিছত তোমালোকে পঢ়িবা মেডিয়েভেল হিষ্ট্ৰী and medieval history যেনেকৈ ancient history আমাৰ এটা টাইমলাইন থাকে medieval history ৰ আমাৰ এটা টাইমলাইন থাকে and medieval history timeline to start হয় with the tripartite struggle
struggle তোমালোকৰ কালি পৰা ষ্টাৰ্ট হ'ব গৈ আছে medieval history classes তো তোমালোকে অলৰেডি এখিনি পঢ়িবা ঠিক আছে ট্ৰাইপাৰ্টাইট স্ট্ৰাগলত তিনটা পাৰ্টিয়ে কাজিয়া কৰিছিল কোন তিনটা পাৰ্টি আছিল এটা পাৰ্টি আছিল এটো সাইডৰ ঠিক আছে এখিনি এটা কনফিউজ নহব মই যে সাকি আছো এটা পাৰ্টি আছিল দা পালাস অফ বেঙ্গল ঠিক আছে দেন উই হ্যাড দা গুৰজাৰা প্ৰতিহাৰস যোনখিনি পাৱাৰফুল হৈ গৈছিল এখিনি সময় এন্ড দেন উই হ্যাড দা ৰাষ্ট্ৰকূটস এই তিনটা ডাইনেষ্টিয়ে কাজিয়া কৰিছিল ফৰ দা কন্ট্ৰোল অফ কনৌজ যোনক স্ট্ৰাগল ফৰ কনৌজ বুলি কয় that we call it the tripartite struggle কিন্তু এটো হৈছিল পোষ্ট গুপ্তা পিৰিয়ডৰ পিছত বুজি পাই আছা তো এখিনি কোড আহি যায় মেডিয়েভেল হিষ্ট্ৰীত পৰে সেইকাৰণে আমি এনচিয়েন্ট হিষ্ট্ৰী কভাৰ নকৰো এন্ড তোমালোকে এই যোন চালুক্য দেখা পাই আছা না চালুক্য এখিনি সময়ত গুচি যায় পাৱাৰৰ পৰা এন্ড চালুক্যৰ পিছত আহে ৰাষ্ট্ৰকূটস ইন পাৱাৰ ৰাষ্ট্ৰকূটস ইফালে পাৱাৰ আহি যায় এন্ড এই যোনখন বৰ্ধন এম্পায়াৰ দেখা পাইছা বৰ্ধন এম্পায়াৰখন আধাত ভাঙি যায় আধাত ভাঙি পেলাই এই বেংগলৰ যোনটো এৰিয়া তাতে পালাস পাৱাৰত আহি যায় বাট এইবিলাক কেতিয়া হয় এইবিলাক হয় ইন মেডিয়েভেল হিষ্ট্ৰী ঠিক আছে অলপমান মই তোমালোকক ইন্ট্ৰো এটা দি দিছো অফ মেডিয়েভেল হিষ্ট্ৰী এই বস্তুবিলাক মেডিয়েভেল হিষ্ট্ৰীত হ'ব ধৰে সেইকাৰণে ডোন্ট গেট কনফিউজড ঠিক আছে মেডিয়েভেল আপুনি কৰাব নেকি মেডিয়েভেল তোমালোকক ধনচাৰে কৰাব অলৰেডি তোমালোকে তেওঁলোকৰ ক্লাছ লৈছা ঠিক আছে মডাৰ্ণ হিষ্ট্ৰী ক্লাছ তেওঁ কৰাইছে অলৰেডি মেডিয়েভেল হিষ্ট্ৰী তোমালোকৰ লগত ধনচাৰে কৰাব যেনেকৈ আমি এনচিয়েন্ট হিষ্ট্ৰীত এটা টাইমলাইন পঢ়িছিলো সেনেকৈ মেডিয়েভেল হিষ্ট্ৰীত এটা টাইমলাইন আছে যোনটো ষ্টাৰ্ট হয় ফ্ৰম দ্য ট্ৰাইপাৰ্টাইট স্ট্ৰাগল যদি তোমালোকে টাইমলাইনটো চাব খুজিছা মই পটককৈ দেখাই দিব পাৰোঁ ট্ৰাইপাৰ্টাইট স্ট্ৰাগলত তোমালোকে পঢ়িবা দ্য ইম্পিৰিয়েল চোলাছ মনত আছেনে পোষ্ট মডাৰ্ণ পিৰিয়ডত আমি চোলাছ পঢ়িছিলো সেইখিনি সময়ত এটা চোলা আছে বা দিছ ইজ এ ডিফাৰেণ্ট চোলা দ্য ইম্পিৰিয়েল চোলা যোনটো এই এৰিয়াটোত আহিছিলে ঠিক আছে এইখিনি ইম্পিৰিয়েল চোলা বুলি কিয় কয় ইম্পিৰিয়েলিজম মানে কি বেলেগ কাণ্ট্ৰি গৈ কংকাৰ কৰা দেয়াৰ ইজ এ টাৰ্ম কল্ড ইম্পিৰিয়েলিজম এই চোলা ডাইনেষ্টিটো বহুত পাৱাৰফুল আছিল সিহঁতি গোটেই সাউথ ইষ্ট এছিয়াখনক গৈ পেলাই শ্ৰীলংকা মালদ্বীপছ গোটেইবিলাকক এটা বহুত পাৱাৰফুল নেভি আছিল এই চোলাখিনি ঠিক আছে ৰাজা চোলা ৰাজেন্দ্ৰ চোলা বহুত পাৱাৰফুল ৰজা আছে এণ্ড সিহঁতৰ টাইমতে আমাৰ যোনটো নতুন পাৰ্লিয়ামেণ্টত চেংগলটো ইনষ্টল কৰিছে সেইটো বনোৱা হৈছিলে ঠিক আছে তো সিহঁতি বাহিৰলৈ গৈ ইণ্ডিয়াৰ বাহিৰত গৈ কেপচাৰ কৰিছিল টেৰিটৰি সেইকাৰণে সিহঁতক কোৱা যায় ইম্পিৰিয়েল চোলা তো প্ৰথম তোমালোকে পঢ়িবা ট্ৰাইপাৰ্টাইট ষ্ট্ৰাগল এণ্ড ইম্পিৰিয়েল চোলা তাৰপিছত তোমালোকে পঢ়িবা দ্য ইছলামিক ইনভেজন জাষ্ট বুজাই আছো অলপ কৈ আছো বেছি নকওঁ এতিয়া ইছলামিক ইনভেজন আমাৰ ইণ্ডিয়াত সিন্স ইণ্ডিয়াখন এতিয়া বহুত পপুলাৰ হৈ গৈছিলে সোনেকি চিৰিয়া ঠিক আছে সোনেকি চিৰিয়া হিচাপে ইমান পপুলাৰ হৈ গৈছিলে সেইকাৰণে বহুত মানুহ এতিয়া ইণ্ডিয়াৰ ৱেলথ আৰু নলেজৰ প্ৰতি আকৰ্ষিত হৈছিলে এণ্ড সিহঁতি ইণ্ডিয়াখন ইনভেট কৰিব আহিছিল যেনেকৈ আমাৰ মাহমুদ অফ গাজনি আহে মহম্মদ ঘড়ী আহে ঠিক আছে তো প্ৰথম আহে মাহমুদ অফ গাজনি বহুত লুটে সোমনাথ টেম্পলটো বহুত বেয়াকে লুটে ইন গুজৰাট ঠিক আছে তাৰপিছত আহে মহম্মদ ঘড়ী তো মহম্মদ ঘড়ী যেতিয়া প্ৰথমবাৰ ইণ্ডিয়াত আহে তাৰ কাজিয়া হৈ যায় পৃথ্বীৰাজ চৌহানৰ লগত এটা বহুত পাৱাৰফুল ৰুলাৰ আছিল পৃথ্বীৰাজ চৌহান ঠিক আছে তো পৃথ্বীৰাজ চৌহানে প্ৰথমবাৰতো মহম্মদ ঘড়ীক হাৰাই দিয়ে কিন্তু ইণ্ডিয়ানবিলাকে নিজৰ লেভেলতে থাকে ন তো সি প্ৰথমবাৰ মহম্মদ ঘড়ীক যাব দিয়ে তো মহম্মদ ঘড়ী ঘূৰি যায় আকৌ ঘূৰি আহে ইণ্ডিয়ালৈ উইথ এ বিগাৰ আৰ্মি এণ্ড দেন পৃথ্বীৰাজ চৌহানক বেটলত হাৰাই পেলাই হি এগেইন ইনভেডছ ইণ্ডিয়া ঠিক আছে এণ্ড যেতিয়া মহম্মদ ঘড়ী ঘূৰি গৈ থাকে সি নিজৰ শ্লেভছবিলাকক চাকৰবিলাকক ইণ্ডিয়াত থৈ যায় এণ্ড সিহঁতিয়ে ষ্টাৰ্ট কৰে দ্য শ্লেভ ডাইনেষ্টি অফ দ্য দিল্লী চালতানেট ঠিক আছে সিহঁতি আমাৰ ষ্টাৰ্ট কৰে দিল্লী চালতানেট বহুত ডাইনেষ্টি তাতে ৰুল কৰিছিল এণ্ড তাৰ পিছত আমাৰ আহে দ্য মুঘলছ দিছ ইজ ইয়ৰ টাইমলাইন অফ মেডিয়েভেল হিষ্ট্ৰী ঠিক আছে এনে অলৰেডি তোমালোকে কালি কৰিবা মই এখানে অলপমান তোমালোকক ইন্ট্ৰো এটা দি দিছোঁ so that you get excited to study medieval history also medieval history is also as interesting as ancient history ঠিক আছে মই বাৰে বাৰে কৈ আছো it's very interesting কি ইণ্ডিয়াৰ হিষ্ট্ৰীটো কেনেকৈ লাহে লাহে বদলিব ধৰে it's everything starts from the medieval history ঠিক আছে তো তোমালোকে মডাৰ্ণ অলৰেডি কৰিলে মই এনচিয়েন্ট কৰালো এটা আকৌ ছাৰে তোমালোকক মেডিয়েভেল কৰাব এণ্ড দেন এগেইন মই আহি পেলাই তোমালোকক আৰ্ট এণ্ড কালচাৰ কৰাম অ'কে Okay, I hope তোমালোকে সবে পোস্ট গুপ্তা পিৰিয়ডখন বুজি পাইছা নাও তোমালোকে যদি পোস্ট গুপ্তা পিৰিয়ড বুজি পাইছা নাও লেটস গো অন টু বুদ্ধিজম এণ্ড জেইনিজম our main topic for today buddhism and jainism ঠিক আছে এতিয়া বুদ্ধিজম এণ্ড জেইনিজম প্ৰথমটো আমি জানিব লাগিব বুদ্ধিজম এণ্ড জেইনিজম কেতিয়া প্ৰথমবাৰৰ কাৰণে মই এখন ব্ল্যাঙ্ক স্লাইড লৈ আহো give me just one second okay তো আমি প্ৰথম জানিব লাগিব কি বুদ্ধিজম জেইনিজম প্ৰথমবাৰৰ কাৰণে কেতিয়া ৰাইজ কৰিছিল ঠিক আছে তো আমাৰ যোনটো এই টাইমলাইনটো আছে আমাৰ পেলিওলিথিক মেজোলিথিক নিওলিথিক ইন্ডাস ভ্যালি সিভিলাইজেশন ভেদিক পিৰিয়ড মহাজনপদ পিৰিয়ড মডাৰ্ণ পিৰিয়ড পোষ্ট মডাৰ্ণ পিৰিয়ড গুপ্তা পিৰিয়ড এণ্ড দ্য পোষ্ট গুপ্তা পিৰিয়ড ঠিক আছে এটা কোড আমাৰ এই গোটেই টাইমলাইনটো আমি অলৰেডি ষ্টাডি কৰিলো নাও উই হেভ টু আন্ডাৰষ্টেণ্ড কি বুদ্ধিজম এণ্ড জেইনিজম কেতিয়া ৰাইজ কৰিছিল বুদ্ধিজম এণ্ড জেইনিজম এজ এ ৰিলিজন ৰাইজ কৰিছিল আফটাৰ দ্য ভেদিক পিৰিয়ড ঠিক আছে it started rising after the Vedic period it went all till the modern period and then it started declining from the
sorry, এইখিনিত নহয়, it started declining from the post-modern period and before the Gupta period. তো এইখিনি সময়ত আমাৰ Buddhism and Jainism started to rise and fell after the post-modern period completely before the starting of the Gupta period. ঠিক আছে, তো এতিয়া আমি বুজি পাব লাগিব why did Buddhism and Jainism rise suddenly? এনেকা কেনেকে হল কি এটা নতুন ৰিলিজন ষ্টাৰ্ট হৈছিলে and then কেনেকে কিয় কোনবিলাক কাৰণৰ কাৰণে it failed as a, it did not fail কি আজিকালি তো বহুত বুদ্ধিষ্ট আছে, it did not fail as such, but why did its popularity lose? Why did it lose its popularity? সেইখিনি আমি আজি বুজিব ট্ৰাই কৰিম, ঠিক আছে। তো সবে প্ৰথম ৰেডি আছা বুজিবৰ কাৰণে, ইয়ালৈকে সবে বুজি পাইছে, প্লিজ গিভ মি a yes in the chats, ঠিক আছে। সবে ইয়ালৈকে বুজি পাইছা? Now it's very interesting, ঠিক আছে। Buddhism and Jainism is very interesting because it's connected to religion and এটো এটা এনেকা টপিক হয় যোনটো বহুত মানুহে they try to avoid it because it's controversial also, বহুত sensitive topic হয়, ঠিক আছে। ইয়াতে প্ৰথমটো মই এটা ডিসক্লেমাৰ এটা দি দিওঁ কি মই যেটা পঢ়াও ৰিলিজনৰ ওপৰত, I want you all to look at facts, ঠিক আছে। সেনসিটিভিটি অলপমান তোমালোকে দৰজাৰ বাহিৰত থৈ আহা দিয়ে, ঠিক আছে, because we will be talking about facts, we will be talking about what was correct. I don't care কোনবাই যদি ভাল পাইছে কোনবাই বেয়া পাইছে, কোনবাই যদি বেয়া পাও, মই যদি কিবা কওঁ তোমালোকে যদি সেইটো বস্তু বেয়া পাও, মই আগতে কৈ দিছো, I am really sorry, but I am going to be speaking only facts here, ঠিক আছে। অকল আমি facts পঢ়িম, ঠিক আছে। কি আছিল প্ৰথম আমি জানিব লাগিব ৰিলিজন কি আছিল, কিয় আছিল বুদ্ধিজম এণ্ড জেইনিজম, কিয় পপুলাৰ হৈছিল, ৰিলিজন এজ আ ইনষ্টিটিউচন কেনেকৈ ষ্টাৰ্ট হৈছিল। এতিয়া সেইটোতো মোৰ বুজাব ইমান টাইম নাই, বিকজ ৰিলিজন এজ আ ইনষ্টিটিউচন যদি মই তোমালোকক বুজাব যাওঁ তোমালোকৰ বহুত বস্তুৰ ওপৰত ভৰসা উঠি যাব, ঠিক আছে। তো সেইটোতো মই এতিয়া নকৰোঁ বাৰু, বাট লেটছ টক এবাউট বুদ্ধিজম এণ্ড জেইনিজম। সেইখিনি এটলিষ্ট মই তোমালোকক ভালকৈ বুজাই দিওঁ, এনেকৈ কথা তোমালোকে আজি শিকিবা, তোমালোকে আগতে কেতিয়াও বুজা নাছিলা, ঠিক আছে। অ'কে অ'কে, চবে বুজি পাইছে? য়েছ, অ'কে, ঠিক আছে। তো okay, so let's try to understand ki why did Buddhism and Jainism rise, ঠিক আছে। প্ৰথম let's go on, why did it gain its popularity, কিয় Buddhism and Jainism popular হৈছিলে, প্ৰথম এফালৰ পৰা চাই লম, ঠিক আছে। প্ৰথম let's look at it, expensive and complicated Vedic rituals, superstitions and which confused the people. So এটা বুজা, যেতিয়া Vedic period আছিল ন, তেতিয়া আমি অলৰেডি দেখিছিলো কি Vedic periodৰ সময়ত ব্ৰাহ্মণাস খিনিয়ে ডমিনেন্স পাই গৈছিল ইন দ্য সোসাইটি, ঠিক আছে। এটা কোন আছিল, এই যোনটো অৰ্ডাৰ আছিল কি আছিল, ক্ষত্ৰিয়াস আছিল, ব্ৰাহ্মণাস আছিল, দেন উই হ্যাড দ্য বৈশ্যস এণ্ড দেন উই হ্যাড দ্য শূদ্ৰস, এইটো আছিল আমাৰ সোশ্যাল হায়াৰাৰ্কি ডিউৰিং দ্য Vedic period, ঠিক আছে। তো ব্ৰাহ্মণাস খিনিয়ে কি কৰিছিলে, সিহঁতি এটা লেভাৰেজ লৈ লৈছিলে, বিকজ দে ৱেৰ ভেৰি ক্লোজ টু দ্য ক্ষত্ৰিয়াস, ঠিক আছে। তো ব্ৰাহ্মণাস খিনিয়ে কি কৰিছিলে, এটা লেভাৰেজ লৈ লৈছিলে। তো এণ্ড এতিয়াৰ পৰা ব্ৰাহ্মণাস খিনিয়ে নিজৰ যি মন যায় সেনেকা ধৰণৰ ৰুলছ ইম্প'জ কৰিব ধৰিছিল মানুহখিনিৰ ওপৰত। এতিয়া এইটো কিয়, এইটো বিকজ ব্ৰাহ্মণাস খিনিয়ে ইনফ্লুৱেঞ্চ কৰি আছিল কাক, ক্ষত্ৰিয়াস খিনি, এণ্ড ক্ষত্ৰিয়াস খিনি ৰুলবিলাক বনাই আছিল যোনবিলাক ব্ৰাহ্মণ ৰাজৰ ফেভাৰ্ছত যাব, এণ্ড ব্ৰাহ্মণাস বিলাকে মানুহবিলাকৰ পৰা যি মন যায় তেনেকে কাম কৰাব ধৰিছিল। যেনেকে ভেদিক ৰিচুৱেল, এতিয়া চাওক বেলেগ এটা নৰ্মেল মানুহেতো নাজানে কি ভেদিক ৰিচুৱেল কেনেকে কৰিব লাগে, কি যাবতো আল্টিমেটলি ব্ৰাহ্মণাসৰ ওচৰতে লাগিব। এণ্ড চব মানুহে, আমাৰ দুনিয়াত যিমান মানুহ আছে, ৰিয়েলিটি অফ ৰিলিজন এইটোৱে হয় কি মানুহে ভয় খাই কৰে। কিমান মানুহ এনেকা আছে যোনে ভাল পাই পেলাই বা কিবা মনেদি মানি পেলাই পূজা এটা কৰে, কোনো নকৰে। এভৰিৱান ইজ স্কেৰ্ড কি যদি মই নকৰোঁ তেতিয়া কি হ'ব, হয়নে নহয়। বেছিভাগ মানুহ যোনে মন্দিৰ যায় বা পূজা কৰে, আই কেন গ্যাৰাণ্টি কোনোবা এনেকা থাকিব পাৰে যোনে মনেদি কৰে, আই ডোন্ট নো, বাট মই কৈ আছো বেছিভাগ মানুহে এইটো কাৰণে যায় বিকজ আমাৰ ছ'চিয়েল কণ্ডিশ্যনিংটো এনেকা ধৰণে হৈছে। বেছিভাগ মানুহে মন্দিৰ এইটো কাৰণে যায় বিকজ দে আৰ স্কেৰ্ড, ইহঁতে যদি পূজা নকৰে তেতিয়া কি হ'ব। তো এই ফিয়াৰটো ব্ৰাহ্মণাসে ইউজ কৰিছিল সেইখিনি সময় ডিউৰিং দ্য ভেদিক পিৰিয়ড, এণ্ড সেইকাৰণে সিহঁতৰ ডমিনেন্স ইন দ্য ছ'চাইটি বহুত বেছি আছে, ঠিক আছে। তো এই মানুহখিনি, কমন মানুহখিনি এই বস্তুটো একদম ভাল পোৱা নাছিলে কি ব্ৰাহ্মণাসখিনি যেনেকে মন যায়, যি ধৰণে মন যায় সেনেকে মানুহখিনিক মেনিপুলেট কৰিব পাৰে। তো এইটো এটা ৰিজন আছিল কি মানুহবিলাকে লাহে লাহে ভেদিক ৰিচুৱেলছ বেয়া পাব ধৰিছিল, ঠিক আছে। তাৰ লগত the teachings of the Upanishads were highly philosophical, therefore not understood by the common people. তো এতিয়া এই যোনবিলাক বেদাস হয়, যোনবিলাক উপনিষদ হয়, যোনবিলাক ধৰ্মশাস্ত্ৰ হয়, ধৰ্মসূত্ৰ হয়, পুৰাণাস হয়, এইবিলাক পটককে বুজাটো ইমান ইজি নহয়, ঠিক আছে। এইটো সঁচা কথা, বিকজ দিছ ইজ হাই লেভেল ফিলচফি, ঠিক আছে। ফিলচফি এতিয়া বুজাটো একদমেই ইজি নহয়। এতিয়া যেতিয়া মই তোমালোকৰ লগত আৰ্ট এণ্ড কালচাৰ কৰিম তেতিয়া আই উইল বি টেকিং এ ক্লাছ অন এনচিয়েণ্ট ইণ্ডিয়ান ফিলচফি। সেই ক্লাছটো প্লিজ টেল এভৰিৱান, কিটা যিমান আছে প্লিজ শুনা, সেই ক্লাছটো প্লিজ মিছ নকৰিবা, ঠিক আছে। দ্যাট ইজ গোইং টু বি ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ইণ্ডিয়ান ফিলচফি ক্লাছটো তোমালোক কি শিকাব জানা, ইট ইজ গোইং টু টিচ ইউ এবাউট, প্ৰথমটো তোমালোকে বুজি পাবা কি আমাৰ ৱেষ্টাৰ্ণ এডুকেশ্যন চিষ্টেমটো কেনেকুৱা হয় এণ্ড ইণ্ডিয়ান এডুকেশ্যন চিষ্টেমটো আগতে কেনেকুৱা আছিলে, এণ্ড ইউ উইল বি তোমালোকে কিছুমান ইম্পৰ্টেণ্ট বস্তু নিজৰ লাইফৰ কথা বুজিব, ঠিক আছে, কি ফিলচফি কিমান দৰকাৰ হয় এটা মানুহক লাইফত, ঠিক আছে। তো এই যোনবিলাক বেদাস হয়, পুৰাণাস হয়, উপনিষদ হয়, এইবিলাক বহুত হাই লেভেল ফিলচফি আছে,
ঠিক আছে তো যোনবিলাক সব মানুহে পটককে বুজি নাপায় এটা বুজাব লাগিব সিম্পলিফাই কৰি পেলাই ঠিক আছে তো পটককে বুজি নোপোৱা কাৰণে কিয়কি এইবিলাক বস্তু অলপমান এভয়েড কৰিছিলে অবভিয়াসলি তাৰ লগতে দ্য ৰিজিড কাষ্ট সিস্টেম এইটো এটা বহুত ডাঙৰ ৰিজন এই কাষ্ট সিস্টেমটোৰ কাৰণে মানুহবিলাকে বহুত অপ্ৰেছড ফিল কৰিছিল বিকজ এই ওপৰৰ যোনটো অৰ্ডাৰ আছিল ক্ষত্ৰিয় এণ্ড ব্ৰাহ্মণাস ইহঁতে নিজৰ ডমিনেন্সখিনি বেলেগ মানুহবিলাকৰ ওপৰত দেখাইছিল ঠিক আছে এটা যেনেকৈ আমি কাষ্ট সিস্টেমটো যেতিয়া আমি ভেডিক পিৰিয়ড পঢ়িছিলোঁ আমি ডিছকাছ কৰিছিলোঁ হয়নে নহয় কি লজিকেলিটো ভেশ্যাছখিনি ওপৰত থাকিব লাগে কিন্তু সিহঁতেতো থকা নাই হয়নে নহয় তো সিহঁতে বেয়া পাবনে নাপায় অবভিয়াসলি পাব আৰু শুদ্ৰাছখিনিও অবভিয়াসলি বেয়া পাব বিকজ কাষ্ট সিস্টেমটো প্ৰথমতে কি আছিল ইট ৱাজ বেছড অন ডিভিজন অফ লেবাৰ পিছলে গৈ পেলাইহে ইট বিকেম আ চিষ্টেম হুইচ বেছড অন ছ'চিয়েল হাইৰাৰ্কি হয়নে নহয় সিহঁতে কিবা নিজে ভুল কৰিছে নেকি সিহঁতে যে তলৰ কাষ্টত আছে সিহঁতে একো ভুল কৰা নাই কি ভুল কাম কৰিছে সিহঁতেতো ছ'চাইটি কামেই কৰি আছে হয়নে নহয় তো ডিগনিটি অফ লেবাৰ নাথাকা হৈ গৈছে লাহে লাহে ইন দ্য কোৰ্চ অফ টাইম সেইকাৰণে মানুহে কাষ্ট চিষ্টেমটো বহুত বেয়া পাইছে এনেই বুদ্ধিজম এণ্ড জেইনিজম এনেকুৱা এটা ৰিলিজন হয় যোনে কাষ্ট চিষ্টেমটোৰ ওপৰত একো বস্তু মানা নাছিল বুদ্ধিজম এণ্ড জেইনিজমৰ এটা বস্তু আছিলে কি আমি বেদাজত নামানো we don't believe in the Vedas, we believe in equality. সব মানুহ সমান হয় আমি বেদাজৰ এটা কথা নামানো আমি ভেদিক ৰিচুৱেলছ নামানো আমি সুপাৰষ্টিশ্যনছ নামানো আমি একো ধৰণৰ স্যাক্ৰিফাইস হিউমেন স্যাক্ৰিফাইস এনিমেল স্যাক্ৰিফাইস এইবিলাক আমি নকৰো ভেদিক ৰিচুৱেলছ অৰ ভেদিক বস্তু বেদাৰ লগত এছ'চিয়েটেড এভৰিথিং we will not accept it তো এইবিলাক বস্তুৰ কাৰণে মানুহবিলাকে যেতিয়া বুদ্ধিজম উঠিব ধৰিছিল ন মানুহবিলাক বহুত আকৰ্ষিত হৈছিল টুৱাৰ্ডছ বুদ্ধিজম তাৰ লগতে আৰু এটা বস্তু আছিল কি মই এবাৰ তোমালোকক কৈছিলো কি উইমেনৰ কণ্ডিশ্যন ইন দ্য ছ'চাইটি ডিগ্ৰেড হ'ব ধৰিছিল হয়নে নহয় এতিয়া উইমেনৰ কণ্ডিশ্যন কিয় ডিগ্ৰেড হ'ব ধৰিছিল এইটো কিমানো ইণ্টাৰেষ্ট আছে মোক ক'বা মই এটা কম অলপমান তোমালোকক ঠিক আছে উইমেনৰ কণ্ডিশ্যন ডিগ্ৰেড হ'ব ধৰিছিল বুদ্ধিজম এণ্ড জেইনিজমে বেচিকেলি জেইনিজমৰটো অলপমান ডিবেট আছে বাট বুদ্ধিজমে এইটো কৈছিল কি উইমেন কেন অলছ' কাম এণ্ড জইন আছ ঠিক আছে দেৰ ইজ ন' ৰেষ্ট্ৰিকশ্যন অন দি social order যোনে পাৰে সিহঁতে আহি পেলাই জইন কৰিব পাৰে তো দ্যাট ইজ অলছ' ৱাজ ওৱান ৰিজন যোনটো কাৰণে মানুহে আকৰ্ষিত হৈছিল টুৱাৰ্ডছ বুদ্ধিজম ঠিক আছে তো এই গোটেই ৰিজনবিলাক মিলিছিল এণ্ড দেন গোটেই ৰিজনবিলাক মিলি পেলাই সিহঁতে কৈছিলে কি আমি বুদ্ধিজম লাহে লাহে মানুহে বুদ্ধিজম বিকেম আ ভেৰি পপুলাৰ ৰিলিজন আফটাৰ হিন্দুইজম ঠিক আছে বুদ্ধিজম বহুত উঠিব ধৰিছিল প্ৰথম লেটছ টক এবাউট বুদ্ধিজম বিকজ যেতিয়া আমি বুদ্ধিজম এণ্ড জেইনিজমৰ কথা পাতো বেছিভাগ ইম্পৰ্টেণ্ট বুদ্ধিজম হয় বেছিভাগ ইম্পৰ্টেণ্ট কি হয় বুদ্ধিজম হয় ঠিক আছে অলপমান আমি বুদ্ধিজমৰ কথা বুজো এতিয়া কেনেকৈ ষ্টাৰ্ট হৈছিল কি বস্তু হৈছিল আই হোপ চবেই ইয়ালৈকে অলপমান বুজি পাইছে ঠিক আছে ওকে সবে ইয়ালৈকে বুজি পাইছে স্যাৰ মাজে মাজে ক'বচোন জানিব মন যায় কি ক'ম I am a sociology background student so I know about both the religion okay both the religion মানে কোনটো কথা কৈ আছা তুমি just 1 second মই এগিলাছ পানী খাই লৈছো ওকে তো আমি অলপমান প্ৰথম বুদ্ধিজমৰ কথা বুজিলো ঠিক আছে বিফৰ গোয়িং ইনটু দ্য ডিটেইলছ লেট আছ লাৰ্ন আ লিটল বিট এবাউট বুদ্ধিজম ঠিক আছে বুদ্ধিজম কেনেকা আছে প্ৰথম লেটছ আণ্ডাৰষ্টেণ্ড কি এছপেক্টছ এণ্ড দেন তোমালোকে পিপিটি বিলাক চাব পাৰা ঠিক আছে বুদ্ধিজম বেচিকেলি কোনে ষ্টাৰ্ট কৰিছিল তোমালোকে অলৰেডি জানাই বুদ্ধাই ষ্টাৰ্ট কৰিছিল এতিয়া বুদ্ধাৰ যি লাইফ আছিল তোমালোকে অলৰেডি জানা হি ৱাজ বৰ্ন ইনটু এ ক্লান ঠিক আছে লুম্বিনী নেপালত জন্ম হৈছিল দেন বুদ্ধাই ট্ৰেভেল কৰিছিল ঠিক আছে এট দ্য এজ অফ 29 হি ৰিনাউন্সেছ যিমান প্লেজাৰ সি পাইছিল সেইবিলাক চবেই এৰি পেলাই ঘৰ এৰি পেলাই হি ট্ৰেভেল and he settled down in one place এইখিনি কাহিনী সবে জানে ঠিক আছে এইখিনি কাহিনী বাদ দিয়া লেটছ আণ্ডাৰষ্টেণ্ড দ্য ফিলচফি অফ বুদ্ধিজম কি why did people love Buddhism philosophy of Buddhism বুদ্ধাৰ লাইফ কি আছিল এইখিনি সবে জানে ঠিক আছে I don't want to waste time discussing কি বুদ্ধাৰ লাইফ কেনেকুৱা আছিল ক'ত জন্ম হৈছিল কি নাম আছিল বাপেকৰ কি মাকৰ নাম আছিল ক'ৰ পৰা ট্ৰেভেল কৰিছিল কোনটো বয়সত ট্ৰেভেল কৰিছিল এইবিলাক ফেক্চুৱেল ইনফৰমেশ্যন হৈ যায় ঠিক আছে এইবিলাক তোমালোকে পটককৈ ক'ৰবাত চাই ল'ব পাৰা মই তোমালোকক পঢ়াব লগা নহয় ঠিক আছে এইবিলাক পঢ়োৱা বস্তু নহয় মই তোমালোক বাচ্চাটো নহয় ন কি মই তোমালোক বুদ্ধা ক'ত জন্ম হৈছিল সেইটো পঢ়াম ঠিক আছে তো লেটছ আণ্ডাৰষ্টেণ্ড দ্য ফিলচফি অফ বুদ্ধিজম
ঠিক আছে কি বুদ্ধিজমৰ মেইন ফিলসফি কি আছে বুদ্ধিজমত এই বস্তুটো কোৱা গৈছিল কি আমাৰ লাইফৰ যিমান প্ৰবলেম আছে তাৰ ৰুট কজটো কি হয় তাৰ ৰুট কজটো হয় ডিজায়াৰ ঠিক আছে ডিজায়াৰ ইজ দ্য কজ অফ অল সাফাৰিংস ঠিক আছে ডিজায়াৰ ইজ দ্য কজ অফ অল সাফাৰিংস এইটো বস্তু কোৱা গৈছিল বুদ্ধিজমত এণ্ড বুদ্ধিজমে সদায় কৈছিল এটা পাথ এডভোকেট কৰিছিল এডভোকেটেড আ পাথ এটা ৰাস্তা যদি সদায় কৈছিলে আমি সদায় মাজৰ ৰাস্তাটো ল'ব লাগে যোনক আমি বুদ্ধিজমৰ টাৰ্মত কওঁ মধ্যম মাৰ্গ ঠিক আছে মধ্যম মাৰ্গ অৰ দ্য মিডল পাথ মাজৰ ৰাস্তা আমি সদায় মাজৰ ৰাস্তাটো ল'ব ঠিক আছে তো বুদ্ধিজমে আমাক এইটো কৈছিলে কি আমাৰ লাইফৰ যিমান প্ৰবলেমছ আছে ন যিমান সাফাৰিংছ আছে যিমান প্ৰবলেমছ আছে সেইবিলাক কিহৰ কাৰণে আহিছে ডিজায়াৰৰ কাৰণে আহিছে আমাৰ মন ইচ্ছাটোৰ কাৰণে আমাৰ এই মানুহৰ যিটো ইচ্ছা হয় ন সেই ইচ্ছাটোৰ কাৰণে যিমান প্ৰবলেমছ আমাৰ আছে এইখিনি আছে এণ্ড বুদ্ধিজমে ষ্ট্ৰিক্টলি কৈছিলে কি আমি কোনো ধৰণৰ বেদাস অত নামানো উই ডোন্ট বিলিভ ইন দ্য বেদাস ঠিক আছে তো আমি এই কোনো ধৰণৰ বেদাস কোনো ধৰণৰ এইবিলাক বস্তু নামানো যদি কৈছিল কি আমাৰ কাৰণে সব মানুহ ইকুৱেল হয় ঠিক আছে তো উইমেন হক মেন হক ডাজন্ট ম্যাটাৰ কাষ্ট সিস্টেম ডাজন্ট ম্যাটাৰ ঠিক আছে কোনো কাষ্টৰ কথা নাহে কোনো সোশ্যাল হাইৰাৰ্কি কথা নাহে কোনো মতা নে মাইকী হেতুৰ লগত কথা নাহে এভৰিওয়ান কেন কাম এণ্ড ফলো দিস ৰিলিজন ঠিক আছে তো এইটোৱে কি এটা অফাৰ কৰি আছিল সেইখিনি সময়ৰ মানুহখিনিক এটা নতুন লাইফ অফাৰ কৰি আছিল বিকজ সোসাইটি চেঞ্জ টু এ বহুত ইম্পৰ্টেণ্ট বস্তু সোসাইটিয়ে আমাক বহুত কাম এনেকা কাম কৰাই থাকে যোনবিলাক তোমালোকে সাৰপ্ৰাইজ হৈ যাব বুজি পেলাই ইণ্ডিয়ান ফিলসফি ক্লাছটো কৰিবা তেতিয়া মই তোমালোকক ভালকে বুজাম ঠিক আছে কি সোসাইটিখনে আমাক কেনেকাকে প্ৰেছাৰ দি পেলাই কামবিলাক কৰাই থাকে ঠিক আছে তো বুদ্ধাই যেকা এইবিলাক বস্তু এডভোকেট কৰিছিল ন আহি পেলাই তে মানুহবিলাকে বহুত ভাল পাইছিল মেইন কাৰণ এইকেইটাই আছিল ঠিক আছে মেইন কাৰণ এইকেইটাই আছিলে বুদ্ধিজমে সদায় কৈছিলে বুদ্ধিজম was neither too strict neither too lenient ঠিক আছে তো it was a very balanced religion at that point and that is the reason why Buddhism became so famous ঠিক আছে মানুহবিলাকে ভাবিছিল কি এটো তো সাংঘাতিক ৰিলিজন হয় একো কৰিব নালাগে just we need to follow it ঠিক আছে আমি নিজৰ কৰ্ম ৰাইট কৰ্ম আমি we need to follow on the right কৰ্ম আমি যি ভাল কাম কৰি আছো হেটো ফোকাস কৰিব লাগে আমি ঠিক আছে আমি অকল ভাল কামত ফোকাস কৰিব লাগে ভালকে নিজৰ লাইফটো চলাই লৈ গৈ থাকিব লাগে এণ্ড দ্যাট ইজ ইট আৰু বেছি কাম কৰিব দৰকাৰ নাই বুজি পাই আছা তো এই বস্তুবিলাকৰ কাৰণে বুদ্ধিজম became very very important and very very famous ঠিক আছে তাৰ লগত এটা তোমালোকে চোৱা গৌতম বুদ্ধ কোন হয় ইয়াতে ইনফৰমেশন তোমালোকে পাই যাবা ডক্ট্ৰিন অফ বুদ্ধিজম এটা এই ডক্ট্ৰিন অফ বুদ্ধিজম এটা বস্তু চোৱা বুদ্ধিজমে আমাক কেইটামান বস্তু কৈছিল ঠিক আছে এটা আমাক কৈছিল দ্য অষ্টাংগিকা which is known as the eightfold path very very important itu bostul ma ahi asu it talked about the middle path so I already tomorrow follow it is also important the madhyam marga and the social code of conduct ঠিক আছে যদি কৈছিল কি আমি নিজৰ জাস্ট কামত ফোকাস কৰিব লাগে বাকি বস্তুত আমি ফোকাস কৰিব নালাগে কোন ওপৰত কোন তলত হেবিলাকৰ লগত আমাৰ একো মতলব নাই ওকে দেন মুভিং অন এটা সো what are the three pillars of buddhism বুদ্ধিজমে সদায় এটা বস্তু এডভোকেট কৰিছিল ঠিক আছে কি এডভোকেট কৰিছিল ফিটি কৈছিল there are three pillars of teachings buddha teaching তিনটা pillars এটা হ'ল বুদ্ধা মানে টিচাৰ Dhamma, teachings and Sangha, the order of the Buddhist monks and upasakas. ঠিক আছে তো বুদ্ধাই সদায় কৈছিল কি লাইফ লং মানুহে অকল পঢ়িব লাগে ঠিক আছে we should gather knowledge ঠিক আছে এটো এটা বহুত hidden philosophy হয় বুদ্ধিজম কি you should always keep on acquiring knowledge ঠিক আছে এতিয়া বুদ্ধাই কি কৰিছিল বুদ্ধাই কৈছিল আৰু এটা বস্তু কৈছিল which is very very important for you all কি traveling is one of the most important educators of life ঠিক আছে বহুত মানুহ আমাৰ আছে যোনে ট্ৰাভেল কৰি ভাল পায় এডভেঞ্চাৰ কৰি ভাল পায় বাট দ্যাট ইজ অলসো আ টিচিং অফ বুদ্ধিজম কি ইউ শুড ট্ৰাভেল এখানে ইফ ইউ সি কি বুদ্ধা হওক মহাবীৰ হওক মানে জৈনিজমৰ ফাউণ্ডাৰ হয় জৈনিজমৰ এটা তীৰ্থংকাৰ হয় তো ইহঁতেও বহুত ট্ৰাভেল কৰিছিলে প্ৰথম ট্ৰাভেল কৰিছে এণ্ড দেন ইহঁতে জ্ঞান দিছে ইফ ইউ নোটিছ সেইকাৰণে তো ট্ৰাভেলিং ইমানেই ইম্পৰ্টেণ্ট হয় সেইকাৰণে আমাৰ যোনটো আগৰ ঋষি মুনি আছে যদি সদায় ট্ৰাভেল কৰে সেইটো এটা জেগাত কেতিয়াও নাথাকে যদি এটা জেগাৰ পৰা এটা জেগালৈ ঘূৰি ফুৰে নতুন নতুন কালচাৰ নতুন নতুন জেগা চাবৰ কাৰণে ঠিক আছে দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইউ টু ট্ৰাভেল ঠিক আছে আমি এইটো যে কথা মই বহুত কৈছা পইচা নাই বা ট্ৰাভেল কৰিম হয় নে নহয় তো মেইন প্ৰবলেমটো তাতে আহি যায় আমাৰ হয় নে নহয় বাট জাষ্ট ইমাজিন ঠিক আছে কি ট্ৰাভেলিং ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট এডুকেটৰ্ছ অফ দ্য ৱৰ্ল্ড সেইকাৰণেতো আগতে আমাৰ দিনত যাত্ৰা হৈছিল ঠিক আছে যাত্ৰাবিলাক যে আগতে হৈছিল ঋষি মুনিবিলাকে আগতে যাত্ৰাত গৈছিল কিয় গৈছিল টু লাৰ্ণ থিংছ টু নো থিংছ এণ্ড ট্ৰাভেলিং ইজ ওৱান অফ দ্য বেষ্ট এডুকেটৰ্ছ ইন দিছ ৱৰ্ল্ড ঠিক আছে তো আই হোপ সবে ইয়ালৈকে বুজি পাইছে দেন বুদ্ধিজমৰ কিছুমান ইম্পৰ্টেণ্ট বস্তু দ্য 4 নোবল ট্ৰুথছ of Buddhism. It is also very important. এইবিলাক philosophy কি বহুত factual হয় কিন্তু ইয়াৰ পৰা বহুত important ভিতৰৰ কথা আছে ঠিক আছে প্ৰথম যদি কৈছে দুঃখ that is the truth of suffering কি আমি কিয় সাফাৰ কৰি আছো সেইটো আমি জানিব লাগিব ঠিক আছে everything is suffering it refers to the potential of experience pain and not only the actual pain and sorrow experienced by an individual ঠিক আছে তো আমি বুজি পাব লাগিব কি why
are we suffering? ঠিক আছে, which is known as dukkha. Then comes samudaya, the truth or the cause of suffering. ঠিক আছে, almost similar, অলপমান বেলেগ। ঠিক আছে, প্ৰথম আমি বুজিলো কি আমাৰ দুখ কি হৈছে, দেন আমি বুজি পাম কি আমি যে সাফাৰ কৰি আছো হেতুৰ পিছনে কিবা এটা কাৰণ আছে। ঠিক আছে, প্ৰথম আমি বুজিলো কি আমি সাফাৰ কিয় কৰি আছো, দেন আমি এটো বুজিব লাগিব কি আমি যে সাফাৰ কৰি আছো তাৰ পিছনে কাৰণটো কি। ঠিক আছে, that is the philosophy of Buddhism, samudaya. ঠিক আছে, তাৰ পিছত নিৰোধা, নিৰোধা means the end of suffering. এতিয়া আমি এই আমাৰ যোনটো সাফাৰিং সেইবিলাক আমি কেনেকে বন্ধ কৰিব পাৰো, ঠিক আছে, কেনেকে শেষ কৰিব পাৰো আৰু কেনেকে এন্ড কৰিব পাৰো। And end কৰিবৰ কাৰণে বুদ্ধিজমে আমাক এটা ৰাস্তা দিছে, that is the eightfold path or the অষ্টদিগা মাৰ্গ, which is the eightfold path, কি এই আঠটা কাম যদি আমি কৰো আমি নিজৰ সাফাৰিং এন্ড কৰিব পাৰিম। ঠিক আছে, সবে আই হোপ সবে এতিয়া বুজি পাইছে, অলপমান ইজি সিম্পলিফাই মই কৰিব পাৰিছো তোমালোকক। ঠিক আছে, অলপমান আই হোপ তোমালোকে বুজি পাইছা। বুদ্ধিজমে প্ৰথম কৈছে কি ফাৰ্স্ট উই নিড টু নো কি why are we suffering, then we have to understand কি আমি যে সাফাৰ কৰিছো তাৰ পিছনে কিবা এটা কাৰণ আছে। It is trying to teach us something. এটো কয় ন কি people are growing when they are suffering. ঠিক আছে, এটো এটা কথা আছে কি people grow when they suffer. ঠিক আছে, যেটা আমি লাইফৰ সবচে লো মোমেন্টছত থাকো ন, that moment will actually build you up. ঠিক আছে, that moment is actually building you up. ঠিক আছে, এইবিলাক এটো আছিল philosophy of Buddhism. ঠিক আছে, আমি বুজি পাব লাগিব প্ৰথম কিয় সাফাৰ কৰিছো, দেন কি কাৰণে সাফাৰ কৰিছো, what is the truth behind the suffering, and then we move on to understand ki keneke suffering to end korim, and ei suffering to end koribo karone hioti amak eta rasta dise, which is the eightfold path, ki ei atta bostu jodi ami follow koru ami suffering shek koribo parim। ঠিক আছে, now let us look at ki what are this eightfold path, ki ei eightfold path to ki hoy so this is the eightfold path of Buddhism। ঠিক আছে, this is the eightfold path of Buddhism। right understanding kiba eta bostu ami bhalke buji paisu, right thought, right speech কিবা কথা আমি ভালকে কৈছো না, right action, correct action লৈছো না, right livelihood, right effort, right mindfulness and right concentration। এইকেইটা বস্তু যদি আমি একেলগে আনিব পাৰো এটা ইন্ডিভিজুৱেলৰ মাজত, তেতিয়া আমি সদায় আগুৱাই যাব পাৰিম ভালকে। ঠিক আছে, আমাৰ সাফাৰিংস কম কৰিব কাৰণে this is the path that is going to help us। ঠিক আছে, very very important। ঠিক আছে, okay, এখিনি সৈতে এখিনি হৈ গল ফ্যাক্চুয়াল ইনফরমেশন। I don't recommend anyone to memorize this। তোমালোকে অকল এটো মনত ৰাখিব লাগিব কি what is the core philosophy of Buddhism। core philosophy of Buddhism এটোৱে হয় কি everything আমাৰ যিমান সাফাৰিংস আছে, দুঃখা, যোনটো আমি দুঃখা বুলি কওঁ বুদ্ধিজমৰ টাৰ্মত, দুঃখা is caused by what, it is caused by desires। ঠিক আছে, দুঃখা is caused by desire। তাৰ লগতে বুদ্ধিজমে আমাক কোনটো ৰাস্তা এডভোকেট কৰে, it advocates us the middle path or the madhyam marga। ঠিক আছে, এইখিনি বস্তু তোমালোকে যদি ভালকে কনসেপচুয়ালি বুজি যোৱা তোমালোকে বুদ্ধিজমৰ মেইন কনসেপ্টটো বুজি পাই যাবা। ঠিক আছে, তো এইবিলাক সব ফ্যাক্চুয়াল ইনফরমেশনত পৰে, তোমালোকে ফোকাস কৰা অন দি কনসেপচুয়াল পার্ট। ঠিক আছে, এটা আৰু কনসেপচুয়াল পার্ট আহি আছে বুদ্ধিজমৰ। ওকে, নাও মুভিং অন। ঠিক আছে, ইয়াতে চোৱা, ইয়াতে লিখা আছে টিচিংস অফ বুদ্ধা ফলো দ্য মিডল পাথ। ঠিক আছে, এটা এই বস্তুটো কিয় কৰা হৈছে না, this is a comparison between Buddhism and Jainism। why is it a very big thing? যোনটো মধ্যম মাৰ্গৰ কথা মই কৈ আছো আৰু মিডল পাথৰ কথা মই কৈ আছো, এটা বহুত ইম্পৰ্টেন্ট কিয় হয়, বিকজ বুদ্ধিজম এণ্ড জেনিজমৰ মাজত এটা ফাণ্ডামেণ্টেল ডিফাৰেন্স আছে। ডিফাৰেন্সটো কি জানানে, এনে বুদ্ধিজম এণ্ড জেনিজম ইজ অলমোষ্ট সিমিলাৰ। ঠিক আছে, অলমোষ্ট সিমিলাৰ হয়, কিন্তু বুদ্ধিজম এণ্ড জেনিজমৰ মাজত এটা ফাণ্ডামেণ্টেল ডিফাৰেন্স আছে। ইউ অলসো নো, আই অলসো নো কি যদি মই কম্পেয়াৰ কৰো পপুলাৰিটি অফ এ ৰিলিজন, ঠিক আছে, যদি মই কম্পেয়াৰ কৰো বুদ্ধিজম এণ্ড জেনিজমৰ মাজত কোনটো ৰিলিজন বেছি পপুলাৰ হয়, তো উই অল নো দি আনসাৰ, ইট ইজ বুদ্ধিজম কম্পেয়াৰ টু জেনিজম। কিন্তু এনেকা কিয় হয়, কাৰণটো এইটো হয় বিকজ বুদ্ধিজমে এডভোকেট কৰিছিল দ্য মিডল পাথ, মধ্যম মাৰ্গ। জেনিজমে আমাক সদায় এক্সট্ৰিম বিলাক কৰে। জেনিজম ইজ এ ভেৰি টাফ ৰিলিজন কম্পেয়াৰ টু বুদ্ধিজম, ইট ইজ এ ভেৰি টাফ ৰিলিজন টু ফলো। ঠিক আছে, জেনিজমত বহুত টাফ কিছুমান ৰুলছ এণ্ড কণ্ডাক্ট আছে, ৰুল এণ্ড কণ্ডাক্ট আছে। ঠিক আছে, কিন্তু বুদ্ধিজমত সেইবিলাক বস্তু নাই। That is why Buddhism became very more famous than Jainism in that time period। ঠিক আছে, in that time period। Okay, I hope সবাই ইয়ালৈকে বুজি পাইছে। Now moving on, এতিয়া যেতিয়া বুদ্ধা eventually when Buddha died eventually, ঠিক আছে, বুদ্ধাৰ যেগা মৰি গ'ল, সি যিমানখিনি নিজৰ টিচিংছ আছিলে সেইবিলাক মানুহৰ মাজত দিলে। ঠিক আছে, I'll come to that, সেইবিলাকৰ কিছুমান নাম আছে। ঠিক আছে, ক'ত দিছিলে, কি দিছিলে, I guess everyone knows it, it's a very factual information। ঠিক আছে, যেগা বুদ্ধাই নিজৰ টিচিং দিছিলে, we call it the ধৰ্ম চক্ৰ প্ৰৱৰ্তনা। ঠিক আছে, এইবিলাক বস্তু আছে। কিন্তু তাৰ পিছত বুদ্ধাৰ টিচিংছখিনি প্ৰিজাৰ্ভ কৰিবৰ কাৰণে কি আমি প্ৰিজাৰ্ভ কৰো বুদ্ধাৰ টিচিংছখিনি, কিছুমান বস্তু হৈছে, কিছুমান বুদ্ধিষ্ট কাউন্সিল হৈছিল, বুদ্ধিষ্ট মিটিং হৈছিল। এনেই বুদ্ধিষ্ট কাউন্সিল বিলাক বহুত ইম্পৰ্টেণ্ট হয়, বিকজ ইয়াৰ ওপৰত আমি সদায় দেখা পাওঁ, PYQত আমি বহুতবাৰ দেখা পাইছো কি ইয়াৰ ওপৰত কুৱেশ্যন আহিছে, কোনটো কাউন্সিল কোনটো ৰজাৰ আণ্ডাৰত হৈছিলে এণ্ড কোনটো জেগাত হৈছিলে। ঠিক আছে,
very very important. And a Buddhist council বিলাকতে এটা বস্তু আছে যোনক আমি কও the Tripitakas, কম্পাইল কৰা হৈছিল the Tripitakas. The Tripitakas বিলাক কি হয়, বুদ্ধাৰ যিমান লাৰ্নিংছ আছিল সেই লাৰ্নিং বিলাক কিতাপৰ ফৰ্মত লিখা গৈছিল যোনক আমি Tripitakas বুলি কওঁ. Tripitakas মানে তিনিখন পিটকা, তিনিখন বুক, ঠিক আছে, তিনিখন বুক আছে যোনখনক আমি কওঁ বিনয় পিটক, Sutta পিটক আৰু অভিধম্মা পিটক, ঠিক আছে। কেতিয়াবা স্পেলিং বিলাক ইয়াৰ অলপ অলপ বেলেগ থাকে, বেলেগ বেলেগ কিতাপে অলপমান বেলেগ স্পেলিং কয়, বাট দিছ আৰ দ্য থ্ৰী পিটকস, ঠিক আছে। এই কাউন্সিল বিলাকতে পিটকস বিলাক লিখা গৈছিল, ঠিক আছে। পিটকস বিলাক কি হয়, দিছ আৰ দ্য টিচিংস, দিছ আৰ দ্য টিচিংস অফ বুদ্ধা। এইবিলাক কেতিয়া হৈছিল, আফটাৰ বুদ্ধা ডাইড, ঠিক আছে। তিনিখন কিতাপ, থ্ৰী পিটকস। কি কি পিটক আছে, বিনয় পিটক, সুট্টা পিটক আৰু অভিধম্মা পিটক, ঠিক আছে। এতিয়া আমি যাব লাগিব কি ফাৰ্ষ্ট কাউন্সিলখন কেতিয়া হৈছিল, কোনজন ৰজা আছিল, আৰ্যদা শত্ৰু আছিল, চাও। এণ্ড তাৰ ক'ত হৈছিলে, ৰাজগৃহ হৈছিল। ৰাজগৃহ মানে ইট ইজ ৰাজগীৰ, ঠিক আছে। ৰাজগৃহ বুলি লিখা আছে, ইট ইজ ৰাজগীৰ। অলপমান কেতিয়াবা স্পেলিং বিলাক ইয়াতে হিষ্টৰিকেল স্পেলিং বিলাক অলপ অলপ কেতিয়াবা বদলি থাকে, ঠিক আছে। এটা কি হৈছিলে, ইম্পৰ্টেণ্ট কাম কি হৈছিল, কম্পাইলেশ্যন অফ দ্য বিনয় পিটক এণ্ড দ্য সুট্টা পিটক। এই দুখন পিটক লিখা হৈছিলে ইন দ্য ফাৰ্ষ্ট বুদ্ধিষ্ট কাউন্সিল। ভেৰি ভেৰি ইম্পৰ্টেণ্ট, জানিব লাগিব কোনখন কাউন্সিলত কি হৈছিল, কোনজন ৰজাৰ আণ্ডাৰত হৈছিল এণ্ড ক'ত হৈছিল। দিছ ইজ গোইং টু বি ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তাৰ লগত চাই গৈ থাকক, দ্য ছেকেণ্ড কাউন্সিল ক'ত হৈছিল, কালাশোকাৰ আণ্ডাৰত হৈছিলে। কোনটো ডাইনেষ্টি, শিশুনাগা ডাইনেষ্টি, ঠিক আছে। ক'ত হৈছিলে, বৈশালীত হৈছিলে, ঠিক আছে। এণ্ড বিকজ আমি জানো কি কেপিটেল চেঞ্জ, মন কৰক বৈশালী কেপিটেল চেঞ্জ, ঠিক আছে। ডিভিজন অফ দ্য সংঘা ইনটু টেৰাবাদিন এণ্ড মহাসংঘিকা, এইটো আপোনালোকে মনত নাৰাখিলেও হ'ব, নট ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে। মই আগতে কৈ দিছো। থাৰ্ড কাউন্সিল ক'ত হৈছিলে, অশোকাৰ আণ্ডাৰত হৈছিলে। ক'ত হৈছিলে, বেচিকেলি পাটলিপুত্ৰত হৈছিলে। এণ্ড কম্পাইলেশ্যন অফ অভিধম্মা পিটক, অভিধম্মা পিটকখন কম্পাইল কৰা হৈছিল ডিউৰিং দ্য থাৰ্ড বুদ্ধিষ্ট কাউন্সিল। এণ্ড ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল, very very important, this is the probably the most important one, the fourth Buddhist council কেতিয়া হৈছিলে, কানিষ্কাৰ আণ্ডাৰ হৈছিল, কুশানা ডাইনেষ্টি। কুশানা বুলি যদি আমি কওঁ কোনটো ডাইনেষ্টি, কোনটো পিৰিয়ডত পঢ়ে, পোষ্ট গুপ্তা পিৰিয়ডত পঢ়ে। ডাইৰেক্টলি মাথাত আহিব লাগিব, পোষ্ট গুপ্তা পিৰিয়ড। ক'ত হৈছিলে, কাশ্মীৰ, হয় নে নহয়। কুশানাছ কোনটো এৰিয়াত আছিলে, মনত কৰক, কাশ্মীৰৰ এৰিয়াত মনত আছে। সেইকাৰণে কওঁ কি কনচেপচুৱেল লাৰ্নিং সদায় কামত আহিব, ঠিক আছে। মেপখন চাগে মানুহৰ মাথাত আহি গৈছে, যোনে ভালকে প্ৰেক্টিছ কৰিছে সিহঁতৰ মাথাত চাগে মেপখন অলৰেডি আহি গৈছে, ঠিক আছে। এটা বহুত ইম্পৰ্টেণ্ট বস্তু হৈছিল, that is the division of Buddhism into two sects, Hinayana and Mahayana. This is, we will discuss this in detail, ঠিক আছে। This is going to be very very important, ঠিক আছে। ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিলত বুদ্ধিজমৰ এটা ডিভিজন হৈ গৈছিল, মানে বুদ্ধিজমৰ যিমানখিনি ফলোৱাৰ্ছ আছে সেই ফলোৱাৰ্ছখিনি দুটা গ্ৰুপত ভাগ হৈ গৈছিলে ইন দ্য ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল। এই চাৰিখন বুদ্ধিষ্ট কাউন্সিল বহুত বহুত ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্ট বুদ্ধিষ্ট কাউন্সিল ক'ত হৈছিল, ছেকেণ্ড বুদ্ধিষ্ট কাউন্সিল ক'ত, কোনজনৰ আণ্ডাৰত, এণ্ড কি হৈছিল সেই বুদ্ধিষ্ট কাউন্সিলখনত, that is very very important, ঠিক আছে। I hope সবে বুজি পাইছে about the Buddhist Council and the three Pitakas, ঠিক আছে। give me a yes, ইয়ালৈকে সবে বুজি পাইছে নে নাই পোৱা। সবে বুজি পাইছে নে নাই পোৱা, কিবা কোৱেশ্চন আছে বা কিবা ডাউট আছে নেকি, সবে বুজি পাই আছে নে নাই পোৱা। ওকে, এজন মানুহে দিছে ইয়েছ, বাকীবিলাক মানুহ কি কৰি আছে। ওকে, মুভিং অন, ঠিক আছে। লেটছ মুভ অন, সবে বুজি পাইছা, ভেৰি গুড, ঠিক আছে। কাৰো একো ডাউট নাই। How can Buddha philosophy correlate with nature? I will answer this, ঠিক আছে। মই আনসাৰ কৰি আছো এইটো বস্তু। Correlate with nature মানে তুমি এক্স্যাক্টলি কোনটো সুধিছা মোক এইটো। What do you mean by correlate? কি লিখা তুমি, correlate with nature মানে কি বুজিছা তুমি, ভালকে মোক বুজাই দিও। Okay, now we have the three Pitakas. Already মই অলপ ক'লো, the Sutta Pitak,
the Vinay Pitak and the Abhidhamma Pitak. মানে Sutta Pitak কি হয় conventional teaching, Vinay Pitakot যোনবিলাক discipline বুদ্ধে ফলো কৰিব দিছিলে, and Abhidhamma Pitak is the moral psychology, মানে basically philosophy কথা Abhidhamma Pitak খনে কৈছিল, ঠিক আছে. Already I talked about the three Pitakas. Now let's talk about the division of Buddhism into two different sects, that is Mahayana Buddhism and Vajrayana Buddhism. Sorry, Mahayana Buddhism and Hinayana Buddhism, ঠিক আছে. তো we already saw that during the fourth Buddhist council, what hoisile? Fourth Buddhist council what hoisile? Kunjon Rajar under hoisile, Kashmirat hoisile, Kanishkar under hoisile, ki hoisil? Buddhism got divided into two parts. One is Mahayana Buddhism and Hinayana Buddhism. Okay, now this is going to be very, very important. I want everyone to please pay attention. ঠিক আছে, বহুত ইম্পৰ্টেণ্ট হ'ব এই বস্তুটো এতিয়া, ঠিক আছে. তো আমি জানো ফৰ্থ বুদ্ধিষ্ট কাউন্সিল which happened in Kashmir, কুণ্ডলগ্ৰাম বুলি এটা জেগা আছে য'ত হৈছিলে, কোনজন ৰজাৰ আণ্ডাৰত হৈছিল? কানিষ্কাৰ আণ্ডাৰত হৈছিল. কোনজন ডাইনেষ্টিৰ কানিষ্কা আছিলে? কুশানা ডাইনেষ্টিৰ ৰজা আছিল, ঠিক আছে. তেওঁৰ আণ্ডাৰত ফৰ্থ বুদ্ধিষ্ট কাউন্সিলত বুদ্ধিজম গেটছ ডিভাইডেড ইনটু টু ডিফাৰেণ্ট পাৰ্টছ, ঠিক আছে. ওৱান ইজ Mahayana Buddhism, one is Hinayana Buddhism. Now I'll ask a question to everyone, and I want everyone, যোনে ভিডিও চাই আছে, I want everyone's answer, ঠিক আছে. কিন্তু প্লিজ কোৱেশ্চনটো ভালকে সুধক. মই সদায় কওঁ ন, মই যেতিয়া কোৱেশ্চন সুধো, বি ভেৰি কেয়াৰফুল, ঠিক আছে. মই আনচাৰটো সদায় কেতিয়াও ভালকে নাপাওঁ, সেইকাৰণে মই সুধি আছো কোৱেশ্চনটো প্লিজ ভালকে শুনিব. Why do you think a religion that was so popular like Buddhism, why do you think a religion that was so popular like Buddhism got divided into two parts, Hinayana Buddhism and Mahayana Buddhism? বুজি পাই আছে না কোৱেশ্চনটো? মই সুধিছো কি বুদ্ধিজম এজ এ ৰিলিজন দুটা পাৰ্টত কিয় ডিভাইড হৈ গ'ল? প্লিজ গিভ মি দি আনচাৰ. I want everyone to please give me the answer. I want everyone to try. Please give me the answer. Bare question to question. Why do you think Buddhism got divided into two important parts, that is Mahayana and Hinayana Buddhism? Okay, মই এটা আনসাৰ পাই আছো ডিফাৰেণ্ট আইডিঅলজি. What do you mean by different ideology? Okay, এটা আনসাৰ মই পালো ডিফাৰেণ্ট আইডিঅলজি, বেলেগ এটা কালাৰত মই আনসাৰটো লিখিলো, ঠিক আছে. One point I got is different ideology. Okay, can you please explain? Okay, Nayana Sakya কৈছে in Mahayana Buddha as God. Okay, let me do one thing. Let me just write it down. Okay, মই এটা কাম এটা কৰিছো. I'll make it easier for you. Mahayana Buddhism মানে কি? Mahayana Buddhism of Buddha equals to God. Buddha ভগৱান মানা হৈছিল. It is known as the greater vehicle. ঠিক আছে, it is known as the greater vehicle. Buddha ভগৱান মানা হৈছিল, ঠিক আছে. They also did idol worship. সিহঁতি বুদ্ধাৰ মূৰ্তি বনাই পেলাই পূজা কৰিছিলে. Hinayanat, they did not believe God is not equal to Buddha. Buddha never said ki Buddha was a God. Yoti কৈছিল ki Buddha bhagavan নহয়. They did not believe in idol worship. Yoti idol worship কৰা নাছিলে. And Hinayana কোৱা হয় the lesser vehicle. হয় নহয়? তো আমি গম পালো Mahayana Buddha Hinayana কি হয়? It is basically different ideology. কিন্তু অলৰেডি আমি তাকে লিখিছোৱে, হয় নহয়? মুছে দিওঁ মই। তো এইটো বেলেগ আইডিঅলজি হয়। বাট মাই কুৱেশ্যন ইজ নট দেট। মই সেইটো সোধা নাই, মই সেইকাৰণে কৈছো ন, মোৰ কুৱেশ্যন আনচাৰ মই ডাইৰেক্ট আনচাৰ এইটো নকওঁ। মাই কুৱেশ্যন ইজ নট দেট। আই ৱান্ট টু নো কি why was there a difference in ideology? বুদ্ধিজম এজন মানুহে শিকাইছে, ঠিক আছে, এজন মানুহৰ পৰা ওলাইছে, দেট ইজ বুদ্ধাই শিকাই গৈছে মানুহখিনি, ঠিক আছে. তো ফাৰ্ষ্ট বুদ্ধিষ্ট কাউন্সিল যেতিয়া হ'ল, আমি কি গম পালো? Please pay attention. This is very important. ঠিক আছে, this will show you the difference between APSc and UPSc. ঠিক আছে, very important. How you think as an officer. ঠিক আছে, first Buddhist council, second Buddhist council, third Buddhist council, fourth Buddhist council. ঠিক আছে,
4টা বুদ্ধিষ্ট কাউন্সিল হৈছিল বুদ্ধা যেটা কোনোবাই ক'ব কি স্যাৰ বেলেগ ইণ্টাৰপ্ৰিটেশ্যনৰ কাৰণে হৈছে চাগে কি বেলেগ বেলেগ মানুহে বেলেগ বেলেগ ধৰণে ইণ্টাৰপ্ৰেট কৰিছে সেইকাৰণে বুদ্ধিজম বেলেগ বেলেগ আইডিঅলজি ভাগ হৈছিল মাই কোৱেশ্চন ইজ নট দ্যাট মাই কোৱেশ্চন ইজ কি বুদ্ধা মৰাৰ পিছত আফটাৰ বুদ্ধা ডাইড তাৰ পিছত বুদ্ধিষ্ট কাউন্সিল বিলাক হৈছে হয়নে নহয় তো ফাৰ্ষ্ট কাউন্সিল ছেকেণ্ড কাউন্সিল থাৰ্ড কাউন্সিলত মানুহবিলাক একলগ হৈ আছে ফ'ৰ্থ কাউন্সিলতে কিয় মানুহবিলাক ভাগ হৈ গ'ল কিবা স্পেচিয়েল হ'ল নেকি সেইখিনি সময়ত ঠিক আছে এণ্ড মন কৰা ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিলখন কেতিয়া হৈ আছে ইন দ্য পোষ্ট মৰিয়ান পিৰিয়ডত হৈ আছে ঠিক আছে তো ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিলতে মানুহখিনি কিয় আইডিঅলজিটো স্প্ৰেড হৈ গ'ল আইডিঅলজিটো বেলেগ হৈ গ'ল মই হিনায়না মহায়ানাৰ ডিফাৰেন্স বা ডেফিনেশ্যন কৰি থকা নাই আই এম আস্কিং কি মানুহখিনিৰ ডিছএগ্ৰিমেণ্ট ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিলতে কি হ'ল আগতে হ'ব পাৰিলে হ'ল কিয় নহ'লে অ'কে হিনা মই এতিয়াও মোক হিনায়না মহায়ানাৰ ডেফিনেশ্যন কৈ আছে মই সেইটো সোধাই নাই different interpretation of the path of enlightenment. My question is that only ki why was there a different interpretation? Budhi paya sir. Tumalage answer to thike diye sir. But there is a big difference. I hope everyone is smart enough to catch it. Ki sobe muk thike koi asa ki sir beleg dhorone interpret korisile beleg bostu bhabisile etai bhabisil ki buddha bhagavan hoy etai bhabisil buddha bhagavan nohoy ei karone clash of opinions hol bhag hoy gol correct completely correct but my question is not that my question is ki kyo kajia lagil kyo beleg dhorone interpret korile budhi paya sir I hope everyone is getting the point what I am telling. ঠিক আছে I hope everyone is getting my point. কি কিয় বেলেগ হল কিয় কাজিয়া লাগে কি কাৰণে কাজিয়া লাগে we need to understand that and if you understand that তোমালোকে বুদ্ধিজম ভালকে বুজি পাই যাবা মই কৈছিলো অশোকা আৰু বুদ্ধিজমৰ মাজত বহুত ৰিলেচন আছে কৈছিলো না নাই sir mainly disciples of nirvana okay how does it explain geophysical and cultural spread okay philosophical outlook okay but this is also not the correct answer the correct answer is something very different okay prothom muk sobe koa pota muk chats up lage ki did you understand my question is ki kyo there was a disagreement kyo buddhism got divided into two parts kyo disagreement to fourth buddhist council of the whole is everyone getting the question ঠিক আছে তোমালোকে তোমাক আনসার দি আছা it is not directly answering my question বুজি পাইছা না নাই পা time is the main reason with time required people avoid culture murti puja maybe obviously murti puja etai korisil eta nai kora etu to beleg answer hoy gol but my question answer is not that ঠিক আছে okay এটা সবে মন দিয়া ঠিক আছে এটা সবে মন দিয়া okay so I want everyone to pay attention now ঠিক আছে let's talk about the period when Buddhism started to decline. Please focus. It is the post-modern period. ঠিক আছে? It is what? It is the post-modern period. Post-modern period of Buddhism started to decline. ঠিক আছে? এতিয়া post-modern period আহাৰ আগতে কি আছে? Modern period আছিলে. Modern empire এখন disintegrate কি হৈছিল? Modern empire এখন disintegrate হোৱা মেইন কাৰণটো কি আছিল? The policies of Ashoka. হয়নে নহয়? এটা ইকোনমিক ক্ৰাইসিস আহি গৈছিল. I hope everyone remembers সবে মোৰ ক্লাছ এটেন্ড কৰিছে কি অশোকাৰ যোনবিলাক ইকোনমিক পলিসি আছিল তাৰ বাৰ্ডেনটো কোনে ফেস কৰিছিলে তাৰ বাৰ্ডেনটো ফেস কৰিছিলে কমন মানুহবিলাকে না কমন পিপল হয়নে নহয় কমন পিপল বিলাকৰ কি কৰিছিলে অশোকাই হিহঁতৰ ট্যাক্সটো বঢ়াই দিছিলে হয়নে নহয় ট্যাক্সটো বঢ়াই দিছিলে কিয় বিকজ অশোকাই ধাম্মা লোৱাৰ কাৰণে ধাম্মা স্প্ৰেড হোৱাৰ কাৰণে তাৰ ইকোনমিত এটা এফেক্ট কৰিছিলে হয়নে নহয় তে যেতিয়া কমন মানুহবিলাকে ট্যাক্স বেছি দিব লগা হৈছিলে তো কমন মানুহবিলাকক খং উঠিছিলে কমন মানুহবিলাকে অশোকাক গৈ পেলাই কৈছিল কি আমি থৰি না কৈছিলো কি ধাম্মা স্প্ৰেড কৰিবৰ কাৰণে আমি থৰি না কৈছিলো নতুন টেৰিটৰি একুৱায়াৰ নকৰিবৰ কাৰণে হয়নে নহয় আমি কিয় ট্যাক্স দিব লগা হৈছে এণ্ড এইবিলাক কমন মানুহবিলাকৰ কাৰণে মেইন প্ৰবলেমটো কি কমন মানুহবিলাকৰ কাৰণে মেইন প্ৰবলেমটো কি হয় ধাম্মা হয় হয়নে নহয় ডিউ টু দ্য স্প্ৰেড অফ ধাম্মা অশোকাই নতুন টেৰিটৰি একুৱায়াৰ কৰা বন্ধ কৰি দিলে এণ্ড সিহঁতৰ ট্যাক্স দিব লগা বেছি হৈ গ'ল তো কমন মানুহবিলাকে বেয়া পাইছিল ধাম্মা কোনটো ৰিলিজনৰ লগত ডাইৰেক্টলি এছ'চিয়েটেড হয় বুদ্ধিজমৰ লগত ডাইৰেক্টলি এছ'চিয়েটেড হয় হয়নে নহয় তো মানুহে লাহে কি পালে মানুহে বুদ্ধিজম লাহে বেয়া পাব ধৰিলে in the post-modern period. The popularity of Buddhism went down during the post-modern period. সেইকাৰণে যেতিয়া বুদ্ধিজমৰ পপুলাৰিটি নামি গৈ আছিল
এটা সেকশন অফ দি সোসাইটিৰ মানুহে বহুত ভাল পাব কেন এনিওয়ান টেল মি কোনে ভাল পাব এটা সেকশন অফ দি সোসাইটিৰ মানুহে বহুত ভাল পাব এণ্ড দ্যাট ইজ দ্য ব্ৰাহ্মণাস সিহঁতি বহুত ভাল পাব কিয় বিকজ বুদ্ধিজম ৰাইজ কৰাৰ কাৰণে দোকানখন কাৰ বন্ধ হৈছিলে ব্ৰাহ্মণাসখিনি বন্ধ হৈছিলে হয় নে নহয় বুদ্ধিজম যেগা মানুহে ফলো বেছিকে কৰিব ধৰিছিল বেয়া সবতছে বেছি কোনে পাইছিলে ব্ৰাহ্মণাসখিনি বেয়া পাইছিলে হয় নে নহয় কিয় বিকজ বুদ্ধিজমে ভেদিক ৰিচুৱেলছ নামানে বেদাস নামানে হিউমেন স্যাক্ৰিফাইস এলাউ নকৰে স্যাক্ৰিফাইস নামানে তো দোকানখন কাৰ লাহে লাহে বন্ধ হৈ গৈ আছিল ব্ৰাহ্মণাসৰ বন্ধ হৈ গৈ আছিল তো যেতিয়া বুদ্ধিজম ডাউনফলত গৈ আছিল যেতিয়া বুদ্ধিজম আকৌ মানুহৰ পপুলাৰিটিটো কমি গৈ আছিল এটা মানুহে বহুত ভাল পালে দ্যাট ইজ দ্য ব্ৰাহ্মণাস ব্ৰাহ্মণাস কিনে ক'লে কি দিস ইজ দ্য টাইম টু ক্যাপিটালাইজ এইখিনি সময়তে আমি কি কৰিব লাগিব আমি বুদ্ধিজমক আৰু তললে পেলাব লাগিব ঠিক আছে এণ্ড ব্ৰাহ্মণাস বিলাকে এটা খেল খেলে এইখিনি মই কথা পাতিম অলপ পিছত এণ্ড হিন্দুইজম লাহে লাহে উঠিব ধৰে সেইকাৰণে মন কৰা যেতিয়া মডাৰ্ণ এম্পায়াৰখন ডিসইন্টিগ্ৰেট হয় এণ্ড মডাৰ্ণ এম্পায়াৰখনৰ জেগাত কোনখন ডাইনেষ্টি আহিছিল শুঙ্গা ডাইনেষ্টি আহিছিলে এণ্ড পুষ্যমিত্ৰ শুঙ্গা ৱাজ হোৱাট হি ৱাজ আ ব্ৰাহ্মণ ৰুলাৰ মন পৰি আছে নে নাই বস্তুবিলাক কানেক্ট খাই আছে নে নাই আকৌ এভৰিথিং ইজ গেটিং আ ফৰ্মিং আ কানেকশ্যন এগেইন হয় নহয় পুষ্যমিত্ৰ শুঙ্গা ৱাজ হোৱাট হি ৱাজ আ ব্ৰাহ্মণ ৰুলাৰ ঠিক আছে বুজি পাই আছা তো ব্ৰাহ্মণাস কিনে বহুত ভাল পাইছিল এণ্ড বুদ্ধিজমৰ পপুলাৰিটি কমি গৈ আছিল নাও লুক এট দিছ যেতিয়া ফৰ্থ বুদ্ধিষ্ট কাউন্সিল হৈ আছিল ইন কাশ্মীৰ আণ্ডাৰ কনিষ্কা তে বুদ্ধিজমৰ যিমানখিনি ফলোৱাৰ্ছ আছে সিহঁতি নিজৰ মাজত কথা পাতিব নে নাপাতে সিহঁতি নিজৰ মাজত কথা পাতিব অবভিয়াছলি কি আমাৰ পপুলাৰিটি দেখোন কমি গৈ আছে হয় নহয় দ্য অবভিয়াছ জেনুইন কনচাৰ্ণ কি আমাৰ পপুলাৰিটি কমি গৈ আছে ব্ৰাহ্মণাসৰ পপুলাৰিটি আকৌ বাঢ়িব ধৰিছে হয় নহয় কিয় বাঢ়িব ধৰে আমি কথা পাতিম এইটোৰ ওপৰত ব্ৰাহ্মণাসৰ পপুলাৰিটি আকৌ বাঢ়িব ধৰিছে তো কি কৰিব লাগিব কিবা এটা কৰিব লাগিব তো সিহঁতি ক'লে কি ব্ৰাহ্মণাসৰ পপুলাৰিটি কিয় বাঢ়িব ধৰিছে ঠিক আছে সিহঁতি ক'লে কি ব্ৰাহ্মণাস বিলাকে কি কৰে সিহঁতি ক'লে কি তে আমি কিবা এটা কৰিব লাগিব ন মানে বুদ্ধিষ্ট যোনবিলাক যিমানবোৰ ফলোৱাৰ্ছ আছিল সিহঁতি কিবা এটা কৰিব লাগিব যাতে সিহঁতৰ ৰিলিজনৰ পপুলাৰিটিটো বাচি থাকে কাৰণ কমি গৈ আছে এতিয়া মানুহবিলাকে বেয়া পায় বুদ্ধিজম যিটো পলিচি অফ আশোকা হয় নে নহয় এতিয়া সিহঁতি ক'লে কি কাম এটা কৰোঁ আমি হিন্দুইজমৰ কিছুমান এছপেক্টছ সোমাই পেলাই বুদ্ধিজমৰ লগত মাৰ্জ কৰি দিওঁ তেতিয়া মানুহবিলাকে বুদ্ধিজমকো সমানে ভাল পাব সিহঁতি সেইটো ডিচিশ্যন ল'লে তে হিন্দুইজমত কি আছে হিন্দুইজমত ভগৱান আছে ঠিক আছে মানুহ নাই ভগৱান আছে someone is some very big ভগৱান ঠিক আছে তো সিহঁতি ক'লে কি ঠিক আছে হ'ব তো আমাৰো ভগৱান আছে বুদ্ধক আমি ভগৱান বনাই দিওঁ হয় নে নাই বুদ্ধক ভগৱান বনাই দিওঁ হৈ গ'ল প্ৰব্লেম চল্ভ সিহঁতি ক'লে কি আৰু কি বস্তু আছে সিহঁতি ক'লে কি বুদ্ধিজমত সিহঁতি ভগৱানৰ মূৰ্তি বনাই পেলাই পূজা কৰে তো সিহঁতি ক'লে ঠিক আছে হ'ব আমি বুদ্ধাৰ মূৰ্তি বনাম পূজা কৰি দিম বুজি পালা তো সেইখিনি সিহঁতি জেগা ডিচিশ্যন ল'লে বুদ্ধিজমৰ যিমানবোৰ পুৰণা ফলোৱাৰ্ছ আছিল ঠিক আছে অৰিজিনেল ফলোৱাৰ্ছ আছিল সিহঁতি ক'লে কি নাই তহঁতি এইটো কৰিব নোৱাৰ বুদ্ধাইটো কেতিয়াও কোৱা নাই কি মই ভগৱান হয় বুলি তহঁতি কিয় কৰিবি এনেকা সিহঁতি ক'লে কি আৰে ভাই তহঁতি চা আমাৰ পপুলাৰিটি কমি গৈ আছে আমি কিবা এটা কৰিব লাগিব সিহঁতি ক'লে কি নাই আমি মানি নলো সিহঁতি ক'লে কি বাদ দে তহঁতি বেলেগ গ্ৰুপ আমি বেলেগ গ্ৰুপ বুজি পালা কাজিয়াখন ক'ত লাগিছিল কাজিয়াখন লাগিছিল এটা গ্ৰুপে ক'লে কি তহঁতি এইটো কৰিব নোৱাৰ সিহঁতি ক'লে কি আমিতো কৰিমেই পপুলাৰিটি কমি গৈ আছে ভাই কিবাটো কৰিব লাগিব সিহঁতি কি কৰিলে দুটা চেক্ট বনালে কি বনালে মহায়ানা হিনায়ানা বুজি পাইছা এতিয়া গোটেই বস্তুবিলাক ফিট খাই আছে নাই চব বস্তুবিলাক লিংক কৰি আছে নাই মহায়ানা বুদ্ধিজমৰ মানুহবিলাকে ক'লে কি আমি ডাঙৰ হৈ বেছি উই আৰ গ্ৰেটাৰ কিয় বিকজ আমি বুদ্ধাক ভগৱান বনাইছোঁ ভগৱানৰ লগত লিংক কৰিছোঁ তো উই আৰ দ্য গ্ৰেটাৰ ভেহিকল আমি বেছি ডাঙৰ মানুহ তহঁতি সৰু মানুহ ভাই তহঁতি বুদ্ধাক ভগৱানে বনাব নোখোজো তহঁতি সৰু মানুহ সেইকাৰণে হিনায়ানা ইজ নোন এজ দ্য লেচাৰ ভেহিকল তহঁতি সৰু মানুহ তহঁতি বুদ্ধাক ভগৱান বনাব খোজাই নাই তহঁতি সৰু মানুহ আমি ডাঙৰ মানুহ বুজি পালা That is the difference between Hinayana and Mahayana, and why did Buddhism get divided into two parts, that is Hinayana and Mahayana Buddhism. I hope I'm clear. ঠিক আছে I hope I am clear. এতিয়া সবাই বুজি পাইছে নে নাই পাই এতিয়া অলপমান তোমালোকে বস্তুবিলাক লিংক কৰিব পাৰিছে নে নাই কি এভৰিথিং গেটছ লিংকড ইন হিষ্ট্ৰী সব বস্তু হিষ্ট্ৰীত কানেক্ট হয় ইফ ইউ জাষ্ট নিড টু জইন দ্য ডটছ ঠিক আছে বস্তুবিলাক ভালকে কাৰেক্ট টাইম ফ্ৰেমত মিলাই পেলাই বহাই পেলাই ইউ জাষ্ট নিড টু লিংক দ্য ডটছ once you link the dots everything gets connected in history ঠিক আছে I hope সবাই বুজি পাইছে so this is why Buddhism got divided into Hinayana and Mahayana Buddhism ঠিক আছে ইয়াৰ লগত আমি আৰু এটা বস্তু বুজিম ঠিক আছে ইয়াৰ লগত আমি আৰু এটা বস্তু বুজিম এতিয়া okay so we already saw how Buddhism got divided into Hinayana Buddhism and Mahayana Buddhism ঠিক আছে তো এতিয়া once Buddhism got divided into Hinayana and Mahayana মানুহবিলাকে লাহে লাহে নোটিছ কৰিলে কি সিহঁতি হিন্দুইজমৰ কিছুমান বস্তু কিছুমান এছপেক্টছ নিজৰ ৰিলিজনত আনাৰ পাছতো Mahayana Buddhism is not gaining the popularity সিহঁতি যোনটো ভাবিছিল কি বুদ্ধিজম পপুলাৰ আকৌ হৈ যাব সেইটো হোৱা নাই ঠিক আছে তো সিহঁতি ক'লে কি লেটছ ডু ওৱান থিং লেটছ ব্ৰিং ইন মোৰ এছপেক্টছ অফ হিন্দুইজমৰ আৰু বস্তু আমি সোমাই আনো ঠিক আছে Mahayana লগত বনাই দিওঁ
যেতিয়া সিহঁতি আৰু বস্তু হিন্দুইজমত আৰু কি আছে সিহঁতি ক'লে কি হিন্দুইজমত সিহঁতি ভেদিক ৰিচুৱেলছ কৰে ঠিক আছে সিহঁতি হিন্দুইজমত কি কৰে হিন্দুইজমত সিহঁতি ভেদিক ৰিচুৱেল ফলো কৰে ভেদিক ৰিচুৱেল পাৰফৰ্ম কৰে ঠিক আছে তো মাহানা মানুহবিলাকে ক'লে কি কাম এটা কৰো আমি আৰু আমিও ভেদিক ৰিচুৱেল নিজৰ বুদ্ধিজমত ইন্ট্ৰডিউচ কৰো সেইখিনি সময়ত যেতিয়া ইহঁতি ভেদিক ৰিচুৱেলছো নিজৰ বুদ্ধিজমত আনি পেলাই সোমাই দিলে দেট বিকেম আ নিউ চেক্ট অফ বুদ্ধিজম যোনটোক আমি কওঁ বজ্ৰায়ানা বুদ্ধিজম বুলি ঠিক আছে যোনটোক আমি কি বুলি কওঁ বজ্ৰায়ানা বুদ্ধিজম অৰ বজ্ৰায়ানা বুদ্ধিজমক তান্ত্ৰিক বুদ্ধিজম বুলিও কয় ঠিক আছে বজ্ৰায়ানা বুদ্ধিজমক তান্ত্ৰিক বুদ্ধিজম বুলিও কয় ওকে বুজি পাই আছা এতিয়া কেনেকে বস্তুবিলাক লিংক হয় এণ্ড হিনানাৰ লগত কি হয় হিনানা বুদ্ধিজমৰ লগত কি হয় এতিয়া হিনানা বুদ্ধিজমত কোনখিনি মানুহ আছিল দ্য ওল্ড ফলোৱাৰ্ছ অফ বুদ্ধা যোনবিলাক অৰিজিনেল ফলোৱাৰ্ছ আছিল পুৰণা মানুহ আছিল ঠিক আছে তো হিনানা মানুহখিনিৰ মাজত এটা ডিবেট হয় যদি ক'লে কি আমি ইমান পুৰণা নিয়ম মানি পেলাই কি হৈছে লেটছ হেভ আ মডাৰ্ণ আউটলুক অলপমান আমি নিজৰ ৰুলছবিলাক চেঞ্জ কৰোঁ তো সিহঁতিটো পুৰণা ফলোৱাৰ যদি ক'লে কি নাই আমি ফলো নকৰোঁ তো হিনানাখিনিও আৰু এটা অলপমান ইভলভ হৈ গ'ল ইনটু থেৰাবাদা বুদ্ধিজম থেৰাবাদা বুদ্ধিজমক কোৱা হয় দ্য স্কুল অফ দ্য এল্ডাৰ মংছ ইয়াতে চব যিমানবোৰ বুঢ়া মানুহ আছিলে যিমানবোৰ ওল্ড মানুহ আছিলে যিমানবোৰ পুৰণা বুদ্ধিজম ফলো কৰা মানুহ আছিল সিহঁতি সোমাই গ'ল এণ্ড হিনানাৰ ভিতৰত যিমানবোৰ অলপ নতুন য়াং জেনেৰেশ্যন আছিল সিহঁতি বনিলে হিনানা বুদ্ধিজম তো আই হোপ ইউ আণ্ডাৰষ্টুড কি বুদ্ধিজম এজ এ ৰিলিজন কেনেকে লাহে লাহে ইভলভ হৈছিল ঠিক আছে বুদ্ধিজম এজ এ ৰিলিজন কেনেকে লাহে লাহে ইভলভ হৈছিল বজ্ৰায়না বুদ্ধিজম কিয় বনিছিল বিকজ মাহায়ানা বুদ্ধিজমত সিহঁতি হিন্দুইজমৰ আৰু কিছুমান এছপেক্টছ আনি সোমাই দিছিলে সিহঁতি কি বনি গৈছিলে বজ্ৰায়না বুদ্ধিজম বনি গৈছিলে ওকে তো আই হোপ আই এম ক্লিয়াৰ আই হোপ তোমালোকে এইটো বুজি পাইছা কি বুদ্ধিজম এজ এ ৰিলিজন কেনেকে ইভলভ হৈছিল অভাৰ টাইম ঠিক আছে আই হোপ নাও আই এম ভেৰি ক্লিয়াৰ তো দিছ নলেজ এই নলেজবিলাক তোমালোকে কিতাপত নোপোৱা ইউ হেভ টু ৰিড বিটুইন দ্য লাইনছ বুদ্ধিজম অশোকাৰ পলিচিৰ লগত কেনেকে কানেক্ট হয় এইবিলাক তুমি কোনো কিতাপত নোপোৱা আই কেন গ্যাৰাণ্টি দেট তোমালোকে নিজে কোৱা আজিলৈকে তোমালোকে যিমান কিতাপ পঢ়িছা এইবিলাক বস্তু পাইছা নেকি নোপোৱা because you have to read between the lines and connect the dots সেইকাৰণে মই সদায় কওঁ conceptual understanding is far greater than factual understanding ঠিক আছে সেইকাৰণে সদায় conceptually বস্তুবিলাক পঢ়িবা it is far more easy and far more interesting ঠিক আছে okay তো ইয়াতে জাস্ট এটা সৰু ম্যাপ এখন মই তোমালোকক দেখাব কৈছো কি বুদ্ধিজম বেলেগ বেলেগ জেগালে স্প্ৰেডো হৈছিল স্প্ৰেড কি হৈছিল মই অলৰেডি তোমালোকক ক'লো ডিউ টু দি অশোকাৰ পলিচি বিলাকৰ কাৰণে বুদ্ধিজম বেলেগ বেলেগ জেগালে স্প্ৰেড হৈছিল ঠিক আছে তো তোমালোকে জাস্ট চাব পাৰা বুদ্ধিজম ক'লে স্প্ৰেড হৈছে বুদ্ধিজম ইফালে টিবেটত গৈছিল চাইনাত গৈছিল কোৰিয়া জাপানলৈকে গৈছিল ঠিক আছে তলৰ ফালে শ্ৰীলংকা দেন ইফালে সাউথ ইষ্ট এছিয়া গোটেই বুদ্ধিজম স্প্ৰেড হৈ গৈছিল তোমালোক কিমানে জানা কি চাইনাৰ যোনখন শাওলিন টেম্পল আছে ভেৰি ভেৰি ফেমাছ শাওলিন টেম্পল যোনখন মাৰ্শিয়েল আৰ্টৰ কাৰণে কাংফু কাৰণে বহুত ফেমাছ হয় ঠিক আছে কাংফু বোলা একচুৱেলি কোনো মাৰ্শিয়েল আৰ্ট নাথাকে ঠিক আছে বহুতে সেইটো নাজানে বহুতে কয় ভাবে কি কাংফু ইজ এ মাৰ্শিয়েল আৰ্ট there is no term as kung fu is not equal to martial arts এটা বস্তু আছে উশু ঠিক আছে kung fu মানে anything that you are practicing is known as kung fu ঠিক আছে তো চাইনিজত যদি তোমালোকে যদি পঢ়ি আছা it's called kung fu কি what are you doing what are you practicing it is called kung fu মানে martial art নহয় এর বহুত মনত এটা কনফিউজন আছে just speaking clear ঠিক আছে তো it's called wushu the Chinese term for martial art is wushu ঠিক আছে okay anyways তো বুদ্ধিজম লাহে লাহে গোটেই দুনিয়াখনত স্প্ৰেড হ'ব ধৰিলে ঠিক আছে গোটেই দুনিয়াখনত স্প্ৰেড হ'ব ধৰিলে ডিউ টু দি পলিচিজ অফ অশোকা এণ্ড উইথ দিছ উই আৰ ক্লিয়াৰ উইথ বুদ্ধিজম সবে বুদ্ধিজম ভালকে বুজি পাইছা নে নাই প্লিজ গিভ মি ইন দ্য চাৰ্টছ ঠিক আছে আই হোপ তোমালোকৰ কনচেপ্টবিলাক ক্লিয়াৰ হৈছে বুদ্ধিজমৰ কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং তোমালোকে বুজি পাইছা নে নাই অ'কে তাৰ লগতে এতিয়া উইল ষ্টাৰ্ট জেনিজম ইয়াৰ আগতে তোমালোকে যদি বুজি পাইছা প্লিজ গিভ মি এ য়েছ এণ্ড দেন উইল ষ্টাৰ্ট উইথ জেনিজম
Okay, so if everyone is clear, let's start with Jainism as a religion. ঠিক আছে, তো এতিয়া মই অলৰেডি তোমালোকক অথনি ক'লো কি বুদ্ধিজিমৰ লগতে জেনিজম also was a very popular religion. ঠিক আছে, আপোনালোকে চাব পৰা জেনিজম কোনে ইন 6th century BC. ঠিক আছে, when Mahavir was the person যোনে জেনিজম পপুলাৰ কৰিছিল. এতিয়া এটা বস্তু এটা আছে, ঠিক আছে, এই যোনটো টাইমলাইন আছিলে ইয়াতে আমাৰ যেনিবা ভেদিক পিৰিয়ড, মহাজনপদ পিৰিয়ড, মডাৰ্ণ পিৰিয়ড এণ্ড দ্য পোষ্ট মডাৰ্ণ পিৰিয়ড. এতিয়া জেনিজমৰ যোনটো পপুলাৰিটি হয় সেইটো বুদ্ধিজিমৰ লগে লগে উঠে, মানে মহাজনপদ পিৰিয়ডতে উঠিব ধৰে এণ্ড পোষ্ট মডাৰ্ণ পিৰিয়ডত ইট কামছ ডাউন. ঠিক আছে, ডিউৰিং দ্য পোষ্ট মডাৰ্ণ পিৰিয়ড ইট কামছ ডাউন. এতিয়া মহাবীৰা ইজ supposedly called a contemporary of Buddha. ঠিক আছে, এতিয়া মহাবীৰ আৰু বুদ্ধা ৰাফলি সেম টাইম পিৰিয়ডত এৰাউণ্ড আছিল. কিন্তু মহাবীৰা was not the founder of Jainism. Mahavira is called the 24th Tirthankar of Jainism. মানে এটা কথাটো এটো হয় কি Jainism as a religion is much older than Buddhism. মানে বুদ্ধিজিমৰ বহুত আগত, বুদ্ধিজিমটো এটা মানুহে ষ্টাৰ্ট কৰে, কিন্তু মহাবীৰা জেনিজিম বেসিক্যালি মহাবীৰাৰ আগতো 23টা আৰু বেলেগ বেলেগ মানুহ আছিল. ঠিক আছে, এটা 23rd তীৰ্থংকাৰটো নাম আছিল পৰ্শৱন্ত. ঠিক আছে, এনেকে 23টা বেলেগ বেলেগ মানুহ আছিল. তাৰমানে আমি এটো ক'ব পাৰো কি জেনিজম এজ এ ৰিলিজন was much more older than Buddhism. তে এটা কোৱেশ্চন অটোমেটিকলি মাইণ্ডত আহে কি কিয় জেনিজম আগতে পপুলাৰ হোৱা নাছিল, হয় নে নাই? কি মহাবীৰা অহাৰ পিছতে কিয় পপুলাৰ হ'ল? মহাবীৰা অহাৰ পিছতে এইটো কাৰণে পপুলাৰ হ'ল বিকজ আগতে জেনিজম was very strict. জেনিজম ইজ এ ভেৰি ষ্ট্ৰিক্ট ৰিলিজন. ঠিক আছে, আগতে মানুহে বুদ্ধিজিমৰ ফালে আকৰ্ষিত কিয় হৈছিল? এইটো কাৰণে হৈছিল বিকজ বুদ্ধিজিম was a very simple religion, হয় নে নহয়? জেনিজম আগতে বহুত বেছি ষ্ট্ৰিক্ট আছিল, সেনেকেতো হিন্দুইজিম was also very strict, হয় নে নহয়? হিন্দুইজিমো বহুত ষ্ট্ৰিক্ট আছিলে. তো সেইকাৰণে মানুহে এতিয়া মই যদি জেনিজম আৰু হিন্দুইজিমৰ মাজত চিলেক্ট কৰিব লাগে মানুহে হিন্দুইজিম চিলেক্ট কৰিছিল. ঠিক আছে, বিকজ হিন্দুইজিমৰ লগত বেলেগ বেলেগ বস্তু বহুত জড়িত আছে, বহুত নলেজ জড়িত আছে, হয় নে নহয়? বুদ্ধিজিমটো এইটো কাৰণে ফেমাছ হৈছিল বিকজ বুদ্ধিজিম চিম্পল হয়. তো যেতিয়া বুদ্ধা আহি পেলাই বুদ্ধিজিমটো বহুত চিম্পল কৰিছিলে, এটা নতুন ৰিলিজন কৰিছিল, মহাবীৰা এটা ডিচিশ্যন লৈছিলে কি ময়ো নিজৰ যোনটো ৰিলিজন হয় জেনিজমটোক বহুত চিম্পল কৰি, ঠিক আছে, জেনিজমটোক বহুত চিম্পল কৰি দিয়ে. এণ্ড দ্যাট ইজ দ্য ৰিজন ৱাই জেনিজম got very popular along with Buddhism during that period. So, I বুঝি পাইছেনে? প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যন কি why did Jainism become popular only after Buddhism? ঠিক আছে, এইটো বহুত মানুহে এইটো কথা বহুত মানুহে নাজানে কি জেনিজমটো বুদ্ধিজিমতছে বহুত পুৰণা হয় ন, অবভিয়াছলি পুৰণা হয় বিকজ বুদ্ধা আৰু মহাবীৰ যদি কণ্টেম্পৰাৰী আছিল, মহাবীৰৰ আগত 23টা তীৰ্থংকাৰ আৰু আছিল, তাৰমানে জেনিজম বুদ্ধিজিমতছে বহুত পুৰণা, কিন্তু আগতেতো ফেমাছ, আমি আগতেতো জেনিজমৰ কথা শুনাই নাই, মহাবীৰ অহাৰ পিছতে শুনিছো. কিয় শুনিছো বুজি পাই আছা? This is the reason. Okay, now moving on. ঠিক আছে, এতিয়া আমি জেনিজিমৰ কেইটামান ইম্পৰ্টেণ্ট বস্তু চাম. মহাবীৰা কোন আছিল সেইখিনি তুমি অটোমেটিকলি চাই ল'বা. ঠিক আছে, এইবিলাকত মই এতিয়া নুসুমাও. ঠিক আছে, আই উইল মহাবীৰা কোন আছিল, কি কৰিছিল, এইবিলাকত মই নুসুমাও. ঠিক আছে, আই উইল ফ'কাছ অন দি ফিলচফি অফ জেনিজিম. ঠিক আছে, এতিয়া 5 ডক্ট্ৰাইনছ অফ বুদ্ধিজিম, জেনিজিম এইটোৱে আমাক গোটেই এক্সপ্লেইন কৰি দিব কি ফিলচফি অফ জেনিজিম কি হয়. জেনিজিমৰ যোনটো মেইন ফিলচফি হয় অৰ কোৰ ফিলচফি হয়, দ্যাট ইজ নন ইনজুৰি টু লিভিং বিংছ. Non-injury to living beings. Non-injury to living beings. আমি কোনো লিভিং বিংক একো ধৰণৰ হাৰ্ম নকৰোঁ. ঠিক আছে, which is the 5 doctrines of Jainism. One is ahimsa, non-injury to living being. Satya, do not speak a lie, কেতিয়াও মিছা কথা নকবা. Asatya, do not steal, কেতিয়াও চুৰ নকৰিবা. Aparigraha, কেতিয়াও property acquire নকৰিবা. And brahmacharya, সদায় আমি ব্ৰহ্মচাৰী অবজাৰ্ভ কৰিব লাগে, অবজাৰ্ভ কন্টিনেন্স. ঠিক আছে, মানে আমি এইকেইটা বস্তু সদায় ফলো কৰিব লাগে. এতিয়া জেনিজিমৰ যেনেকে বুদ্ধিজিমৰ এটা কোৰ ফিলচফি আছে, জেনিজিমৰ এটা কোৰ ফিলচফি আছে, দ্যাট ইজ নন ইনজুৰি টু লিভিং বিংছ. আমি একো ধৰণৰ লিভিং বিংছক হাৰ্ম নকৰোঁ. ঠিক আছে, দ্যাট ইজ দ্য কোৰ ফিলচফি অফ জেনিজিম. এতিয়া কম্পেৰিজন যে আমি কম্পেৰিজন কৰোঁ বিটুইন বুদ্ধিজিম এণ্ড জেনিজিম. ঠিক আছে, উই অল নো কি বুদ্ধিজিম ৱাজ ফাৰ মোৰ পপুলাৰ দেন জেনিজিম. তো সিমিলাৰলি এক্সামতো তোমালোকে বুদ্ধিজিমৰ পৰা বেছি কুৱেশ্যন এক্সপেক্ট কৰিবা, জেনিজিমৰ পৰা কম কুৱেশ্যন এক্সপেক্ট কৰিবা. ঠিক আছে, তো জেনিজিমক নৰ্মেলি মানে কম পাত্তা দিয়ে, কিন্তু জেনিজিমৰ পৰা কুৱেশ্যন আহে. এতিয়া কুৱেশ্যন ক'ৰ পৰা আহিব? এই ফেক্চুৱেল ইনফৰমেশ্যন বিলাকৰ ফালৰ পৰা আহিব, বিকজ কম্পেয়াৰ্ড টু বুদ্ধিজিম আমাৰ যিমান ৰেকৰ্ডছ আছে, মই অলৰেডি কৈছিলো আগতে কি হিষ্ট্ৰী ইজ অলৱেজ ৰিকনষ্ট্ৰাক্টেড উইথ ৰেকৰ্ডছ. ঠিক আছে, ৰেকৰ্ডছ দি পেলাই হিষ্ট্ৰী অনা যায়. এতিয়া জেনিজিমৰ ৰেকৰ্ডছ কম আছে, তো সেইকাৰণে আমি জেনিজিমৰ কথা কম জানো কম্পেয়াৰ্ড টু বুদ্ধিজিম. ঠিক আছে, তো যিমান কম ইনফৰমেশ্যন আমি জানো সিমান কম কুৱেশ্যন আহিব, হয় নে নহয়? কম চিম্পল আনচাৰ, হয় নে নহয়? তো জেনিজিম এণ্ড বুদ্ধিজিম অলমষ্ট চিমিলাৰ এইটো কাৰণেও হয় বিকজ মহাবীৰাই এটা ডিচিশ্যন লৈছিলে কি এই যোনটো ৰিলিজন হয় জেনিজিম, এইটোক মই বহুত চিম্পল কৰিম লাইক বুদ্ধিজিম, এণ্ড দ্যাট ইজ দ্য ৰিজন ইট গট পপুলাৰ ডিউৰিং দ্যাট পিৰিয়ড. সেইকাৰণে বুদ্ধিজিম এণ্ড জেনিজিমৰ মাজত
বহুত similarities আছে, it's almost similar, ঠিক আছে কিমানৰ লাগিছে যেনেকৈ এইটো 5 doctrines আছে যেনেকৈ 4 truths of আছে 4 truths of Buddhism এনেকৈ এটা 5 doctrines আছে হয়নে নহয় তো it's almost similar Jainism and Buddhism is almost similar ইয়াতে এটা Jainism আৰু এটা বস্তু আছে যোনক আমি কও the 3 jewels বুলি ঠিক আছে the 3 jewels or the 3 ratna of Jainism Jainism এটা বস্তু আছে যোনক আমি কও 3 ratna of Jainism right faith right knowledge and right action ঠিক আছে এটো আমাৰ 8 fold পাথৰ নিচিনা বস্তু হয় নহয় similar বস্তু ঠিক আছে similar বস্তু ঠিক আছে it mainly aims at the attainment of liberation for which no ritual is required ঠিক আছে তো Jainism এনেকা এটা ৰিলিজন আছিল যোনে Vedasৰ অথৰিটিটো ডাইৰেক্টলি চ্যালেঞ্জ কৰিছিল আৰু ডাইৰেক্টলি নেগলেক্ট কৰিছিল বুজি পাই আছে তো Jainism যদি আমি চাব যাও it's a religion very similar to Buddhism ঠিক আছে just because Mahavira and Buddha were contemporaries and Jainism যদিও Buddhism আছে বহুত পুৰণা ৰিলিজন হয় Jainism যেতিয়া Buddhism আহিছিল তেতিয়া বহুত বছৰ Buddhism পৰা কপি কৰি পেলাই সিহঁতে এটা নতুন ৰিলিজন বনাইছিল which is Jainism okay so I hope সবে Jainismৰ core philosophy খিনি ভালকে বুজি পাইছে I hope সবে Jainismৰ core philosophy খিনি ভালকে বুজি পাইছে ঠিক আছে এটা Jainismৰ দুটা ভাগ আছে ঠিক আছে Jainismৰ দুটা ভাগ আছে এটা আমি কও Jainism also got divided into two parts one is the Digambaras and Svetambaras এটা একদম সিম্পল কে মনত ৰাখক don't go into the factual information একদম সিম্পল কে মনত ৰাখক Digambara Svetambarar মাজত ডিফাৰেন্স টু কিয় আছিল ইহঁতৰ মাজত আইডিওলজিক্যাল ডিফাৰেন্স আছিল ইহঁতৰ মাজত ডিফাৰেন্স আছিল কোনটো বেছি ষ্ট্ৰিক্ট হয় ঠিক আছে Digambara sect is supposedly more strict than the Svetambarar sect ইহঁতৰ মানুহৰ মাজত কাজিয়া এটো কাৰণে লাগিছিল এ তহঁতে বেছি ষ্ট্ৰিক্ট আমি অলপমান লিনিয়েন্ট হ'ব লাগে ঠিক আছে ইহঁতৰ মাজত এই প্ৰবলেমটো সদায় চলি আছে ঠিক আছে বিকজ Jainismৰ যোনখিনি মহাবীৰৰ পিছত যিমানখিনি মানুহ আহিল সিহঁতিতো অলপমান লিনিয়েন্ট হয়নে নহয় কিন্তু তাৰ আগত যিমানখিনি মানুহ আছে সিহঁতিতো বহুত ষ্ট্ৰিক্ট আছিল হয়নে নহয় তো ইহঁতৰ মেইন কাজিয়াটো সেইটো বস্তু লৈ লাগিল কি আমি ষ্ট্ৰিক্ট হ'ব লাগে নে লিনিয়েন্ট হ'ব লাগে ষ্ট্ৰিক্ট হ'ব লাগে নে লিনিয়েন্ট হ'ব লাগে যেনেকৈ Digambara সেক্টৰ মানুহবিলাকে কমপ্লিটলি নিউডিটি বিশ্বাস কৰে কমপ্লিট নিউড হৈ পেলাই থাকে ঠিক আছে একো নিপিন্ধে কাপোৰ চাপোৰ একো নিপিন্ধে ঠিক আছে প্লাস সিহঁতি গোটেই এই যোনকেইটা আছে অল দ্য 5 vows মানে সত্য অহিংসা असत्य अपरिগ্ৰহ এণ্ড ব্ৰহ্মচৰ্য গোটেইকেইটা ফলো কৰে ঠিক আছে বিলিভ দ্যাট উইমেন ক্যানট অ্যাচিভ লিবারেশন এটা ইয়াৰ পিছনে এটা কাহিনী আছে ঠিক আছে ইয়াৰ পিছনে এটা ডিবেট আছে কিন্তু ইউ ডোন্ট হ্যাভ টু গো ইনটু দ্য ডিবেট ঠিক আছে ইউ ডোন্ট হ্যাভ টু গো ইনটু দ্য ডিবেট অফ দিস কি এটো পিছনে ডিবেটটো কি হয় বাট সিহঁতি বিশ্বাস কৰিছিল কি উইমেন ক্যানট অ্যাচিভ লিবারেশন কি মাইকী মানুহৰ কেতিয়া লিবারেশন নহয় তো এটোৱে কি দেখাই আছে এটা আমাক ব্যাকওয়ার্ড থিংকিং দেখাই আছে হয় না নহয় তাৰ পিছত আহে Svetambarar sect ঠিক আছে Svetambarar sect অলপমান লিনিয়েন্ট সেক্ট ঠিক আছে Svetambarar হেতি কি আছে বেসিক্যালি হেতি কাপোৰ পিন্ধে কিন্তু অকল সিম্পল কাপোৰ পিন্ধে হেতি চাৰিটা ভয় কৰে মানে ব্ৰহ্মচাৰী হেতি ফলো নকৰে তাৰ বাহিৰে বাকিটা হেতি ফলো কৰে বিলিভ উইমেন ক্যান অ্যাচিভ লিবারেশন হেতি অলপমান লিনিয়েন্ট হয় এখানে হেতি কয় কি উইমেন অলসো ক্যান অ্যাচিভ লিবারেশন উইমেনক আমি জয়েন কৰিব দিম কিন্তু Digambarai কৈছিল কি আমি উইমেনক জয়েন কৰিব নিদু এন্ড এইবিলাক ৰিজনৰ কাৰণেও Jainism as a religion was much more less popular than Buddhism ঠিক আছে important বস্তু হয় এখিনি তো আই হোপ তোমালোকে Jainismৰ ইমানখিনি বস্তু পঢ়িলে তোমালোকৰ কাৰণে হৈ যাব ঠিক আছে Jainismৰ পৰা কোৱেশ্চনছ তোমালোকে কমকে এক্সপেক্ট কৰিব পাৰা অবভিয়াসলি মহাবীৰৰ লাইফৰ কথা তোমালোকে অলপমান চাই ল'বা ঠিক আছে আই হোপ ইটস ভেৰি ক্লিয়াৰ এতিয়া আমি কেইটামান PYQs পটককে কৰিম PYQs কৰাৰ আগতে মই তোমালোকক কিবা এটা কৰাম কৈছিলো কি কৰাম কৈছিলো অলপ পাহৰি থাকিলো ক্লাছৰ ষ্টাৰ্টিঙত কোনোবা মোক মনত পেলাইছিল পটককে মনত পেলাই দেচোন আকৌ মই তোমালোক কিবা এটা কম কৈছিলো কিবা এটা কৰাম কৈছিলো কি কৰাম কৈছিলো মই নিজে পাহৰি থাকিলো Okay, yes, current affairs. Yes, current affairs কেনেকৈ পঢ়িব লাগে Okay, তো যিমান মানুহ ৰখি আছিল এই বস্তুৰ কাৰণে প্লিজ পে এটেনশন নাও ঠিক আছে কারেন্ট অ্যাফেয়ার্স কেনেকৈ পঢ়িব লাগে yes কারেন্ট অ্যাফেয়ার্স ইতিয়া প্ৰিলিমছৰ কাৰণে পঢ়া এটা টেকনিক আছে টেকনিকটো কি তোমালোকৰ সাপোজ কৰা নাও ডিভাইড ইউ নিড আ প্ৰপাৰ স্ট্ৰ্যাটেজি ঠিক আছে এটা অলপমান দেখাম কাৰণ বেছি টাইম নাই অলপমান দেখাম ঠিক আছে পিছত যদি মই টাইম পাওঁ এটা প্ৰপাৰ সেশন লৈ আনিম এটা কারেন্ট অ্যাফেয়ার্স কেনেকৈ পঢ়িব লাগে তোমালোকে যোনকেইটা চাৰিটা কোৰ সাবজেক্ট আছে হিষ্ট্ৰি জিওগ্ৰাফি পলিটি এণ্ড ইকনমি এই চাৰিটা হ'ল দ্য 4 pillars
of APSC or UPSC, any competitive examinations. A চাৰিটা সাবজেক্টৰ তোমালোকক complete conceptual clarity লাগিব ঠিক আছে এই চাৰিটা সাবজেক্টৰ তোমালোকে everything nook and corner of everything জানিব লাগিব এতিয়া প্ৰবলেম এটা এইটো হয় কি এই চাৰিটা সাবজেক্টৰ তোমালোকে যিমানখিনি কারেন্ট এফেয়ার্স এন্ড স্ট্যাটিক পার্ট আছে এইখিনি এতিয়ালৈকে ক্লিয়ার হ'ব লাগিব কমপ্লিটলি কনসেপচুয়াল মই বাৰে বাৰে কৈ আছো কনসেপচুয়াল মই তোমালোকে আই হোপ মোৰ ক্লাছত এইটো বস্তু এটলিষ্ট বুজি পাইছা কি কনসেপচুয়াল আন্ডাৰষ্টেণ্ডিং আৰু ফ্যাক্টুয়াল আন্ডাৰষ্টেণ্ডিংৰ মাজত কিমান ডিফাৰেন্স আছে আই হোপ ইমানখিনি মই বুজাব পাৰিছো ক্লাছত ঠিক আছে এতিয়া তাৰ পিছত তোমালোকে বাকি যিমান সাবজেক্ট আছে রাইট ইট ডাউন ঠিক আছে যেনেকৈ আমাৰ ডাইনামিক সাবজেক্ট কোনবিলাক আছে যেনেকৈ ইণ্ডিয়ান সোসাইটি ইন্টাৰনেশ্যনেল ৰিলেশনস ঠিক আছে তাৰ পিছত আমাৰ environment is a very dynamic subject assam and government schemes এইবিলাকৰ তোমালোকে লাষ্ট 6 মান্থছৰ যিকোনো ম্যাগাজিন last 6 months or zikunu current affairs magazine I would recommend CSAP's magazine but you can be very comfortable moi to get on ki you can follow any kind of magazine you want ঠিক আছে any current of magazine তোমালোকে এটা segregate কৰি পেলোৱা into subjects ঠিক আছে last 4 months ত কোন গিটা and you just need to write down the topics suppose international relations topic or কোনটো এটো আছে IS or international Indian society কিবা topic or আছে segregate topic wise ঠিক আছে segregate what topic wise current affairs like segregate kora then try to jega tumalake segregate koriba it will take some time it will take around 1 or 2 months ঠিক আছে এক দুই মাহ লাগিব তোমালোকৰ suppose কৰা January বা February half লাগিব এই দুই মাহ তোমালোক এখিনি বস্তু প্ৰিপেয়াৰ কৰতে লাগিব and I recommend you তোমালোকে ফ্ৰী টাইমত এখিনি কৰা বাকি তোমালোকে প্ৰিপাৰেচন ল'ব ঠিক আছে this is very very important কিয় once you have a proper segregated topic wise তোমালোকে সব সাবজেক্ট কাৰণে এখন বুক লৈ লোৱা বা A4 size paper লৈ লোৱা বা ল্যাপটপ বা ট্যাবলেট যেনেকৈ তোমালোকে কৰা it's up to you once you topic wise তোমালোকে segregate কৰি দিলা subject wise topic wise current affairs segregate কৰাৰ পিছত look at it কি কোনবিলাক topic repeat হৈ আছে তোমালোকে এটা বস্তু নোটিস কৰিবা কি কিছুমান topic repeat হৈ আছে যেতিয়া তোমালোকে repeated topics দেখা পাবা ন তোমালোকে সেইবিলাক topic in detail পঢ়িবা and form your own opinion on that topic টো ভালকে বুজা topic টো গুটেগিৰে ডাইনামিক্স অফ বুজা ঠিক আছে মই এটা এক্সাম্পল দিম অফ ইন্টাৰনেশ্যনেল ৰিলেশনস কি সাপোজ কৰা ইজৰাইল প্যালেষ্টাইন ওয়াৰ ঠিক আছে ইজৰাইল আৰু প্যালেষ্টাইনৰ ওয়াৰ হৈছে ইজৰাইল প্যালেষ্টাইনৰ মাজত ওয়াৰ হৈছে তো এটো জিওগ্ৰাফিক্যালি কেনেকৈ ইম্পৰ্টেন্ট পলিটিক্যালি কেনেকৈ ইম্পৰ্টেন্ট হিস্টৰিক্যালি ইহঁতৰ মাজত কিবা যুদ্ধ আছিল নেকি ঠিক আছে ইকোনমিক্যালি কি বস্তু হৈছে দেন আমাৰ ইণ্ডিয়ান সোসাইটি ওয়াইজ মানুহখিনিৰ ওপৰত কি মানুহখিনে কি টৰ্চাৰ ফেস কৰিব লগা হৈছে এটোৰ কিবা এখন ওয়াৰৰ কাৰণে কিবা ডিজাস্টাৰ মেনেজমেন্টৰ কিবা প্ৰবলেম হৈছে নেকি এখন ওয়াৰৰ কাৰণে এনভায়ৰনমেন্টৰ কিবা হাৰ্ম হৈছে নেকি তো এটা টপিক লোৱা এন্ড দেন যোনগিটা টপিক কমন টপিক হয় সেইটা টপিক তোমালোকে বেলেগ ডাইমেনশন দি ভাবা বেলেগ ডাইমেনশন দি ভাবা তোমালোকে জিওগ্ৰাফিক্যালি ভাবা পলিটিক্যালি ভাবা হিস্টৰিক্যালি ভাবা ঠিক আছে এনভায়ৰনমেন্টালি ভাবা ইকোনমিক্যালি ভাবা এটা টপিকৰ বেলেগ ডিমেনশনস তোমালোকে ওলাব লাগিব and you need to form your own opinion on it তেতিয়া তোমালোকে কি কৰিব পাৰিবা যেটা মেইনছত লিখিবা আনসাৰ ভালকৈ লিখিব পাৰিবা and also this will help you in your prelims ঠিক আছে so it's very very important তোমালোকে সেইখিনি কৰা and this is how you should prepare for your current affairs মই বহুত শর্ট কে বুজাইছো আৰু বহুত বস্তু আছে এইখিনি মই এটা কৈ নাথাকো ঠিক আছে I hope তোমালোকে সবে বুজি পাইছা Buddhism and Jainism also helpful for GS4 and essay papers yes obviously because সেইটো philosophy হয় ঠিক আছে philosophy বহুত কাম আহে essay টো আৰু GS4 টো ওকে তো এতিয়া আমি পটাপট আমাৰ PYQs খিনি কমপ্লিট কৰিম ঠিক আছে পটাপট Okay, with reference to ancient India, Gautam Buddha was generally known by which of the following epithets? ঠিক আছে epithets মানে বেসিক্যালি কি হয় it's a name কোনকুৱা ধৰণৰ বেলেগ নাম দি প্লাই গৌতম বুদ্ধাক জানা গৈছিল ঠিক আছে নায়নাপুত্তা সাক্ষামুনি তথাগতা none of the above are Gautam Buddha's epithets ঠিক আছে can give me anyone give me the answer পটাপট Yes, eta answer I already palu Sunti Putra. Upon Sakyamuni. Yes, Sakyamuni is the correct answer. Yes, very good. Sakyamuni is the correct answer. Okay, moving on. Which of the following regions was Thanyakanta which flourished as a prominent Buddhist center under the Mahashankikas located? ঠিক আছে, এটো অলপমান factual হয়। ঠিক আছে, this is a bit factual. তোমালোকে কিমানে answer কৰিব পাৰা let's see. Let's see কিমানে answer কৰিব পাৰা। এটো অলপমান factual হয়, মই agree কৰো কি অলপমান factual হয়। But let's see.
Okay, মই এটা answer already পালো. Topon again, very good answer. Andhra, yes. Andhra is the correct answer. ঠিক আছে, it's not Gandhara, it's not Kalinga, it's not Magadha. It is Andhra. ঠিক আছে, তোমালোকে ইয়াতে আনসাৰটো চাব পাৰা। ঠিক আছে, এটা অলপমান ফ্যাকচুয়াল হৈ যায়, সেইকাৰণে I don't expect কি সব মানুহে এইটো পাৰে। Okay, anyways, souls are not the property of animals and plants life, but also rocks, running water, and many other natural objects not locked into by living by other religious sects. এতিয়া the above statement reflects one of the core beliefs of which of the following religious sect of ancient India? Buddhism, Jainism, Shaivism, and Vaishnavism. কোনটো সেক্টৰ সোলছৰ লগত থিওৰি বহুত আছে। ঠিক আছে, সোল অফ আ থিং। ঠিক আছে, মানে এটা লিভিং বিঙক আমি ইনজয় নকৰো। ঠিক আছে, এইটো কোনটো কোনটো ৰিজন আছে মই অলপ আগতে কৰাই গৈছো। ঠিক আছে, কোনটো ৰিজনৰ ফিলচফি আছিল কি আমি কোনো ধৰণৰ জীৱ জন্তু হাৰ্ম নকৰো, কোনটো ৰিজনৰ ফিলচফি আছিল? Yes, Jainism. Very good. It's a very easy answer. Jainism. ঠিক আছে, any kind of thing associated with non-injury or soul, এইবিলাক তোমালোকে সব Jainism directly মাৰিব পাৰা। Okay, next. Yes. With reference to Indian history, consider the following pairs: Aryadeva, Jain scholar; Dignaga, Buddhist scholar; Nathamuni, Vaishnava scholar. এতিয়া actually problem to কি জানা, this এইবিলাক বস্তু হৈ গ'ল বহুত factual information। ঠিক আছে, এতিয়া এইবিলাক বস্তু নিউজত কিয় এইবিলাক বস্তু তোমালোকে স্যাৰ ইমান বস্তু পঢ়িব লাগিব নেকি? ইমান বস্তু পঢ়িলে তো মাথা গৰম হৈ যাব। একচুয়ালি কি জানা, ট্ৰিকটো এটা কি হয়, দিস এভৰিথিং এখন চোৱা তোমালোকে ইউপিএসসি 2022 হয়, তো 22 কারেন্ট এফেয়ার্সত এইকেইটা বস্তু আছিলে, এন্ড দ্যাট ইজ ওয়াই এইকেইটা নাম আছিলে কারেন্ট এফেয়ার্সত, এন্ড সেইকাৰণে সিহঁতি ইয়াতে সুধিছে। এতিয়া বহুতে এইটো নাজানিব পাৰে, ইটস ওকে, কমপ্লিটলি ফাইন। ইটস নট নেসেসারি কি তোমালোকে এটা আনসাৰ জানা। ঠিক আছে, ইটস নট নেসেসারি, বাট ইউ হ্যাভ টু বি ভেরি গুড উইথ কারেন্ট এফেয়ার্স, বিকজ কারেন্ট এফেয়ার্সত যদি কিবা বস্তু বুদ্ধিজিমৰ লগত ৰিলেটেড আছে, ইউ নিড টু ষ্টাডি ইট। বুজি পাইছা? সেইকাৰণে ষ্টেটিক পাৰ্ট এণ্ড ডাইনামিক পাৰ্ট লিংক কৰিব তোমালোকে শিকিব লাগিব, এণ্ড সেইটো তোমালোকে নিজে কৰিব লাগিব। ঠিক আছে, এটা তো হাউ মেনি পেয়াৰ্স আৰ কাৰেক্ট, কোনটো এটা এইটো বস্তু তোমালোকে এলিমিনেশ্যন মেথড ইউজ কৰিব নোৱাৰা। এইটো কৰিবৰ কাৰণে ইউ নিড টু হেভ নলেজ। ঠিক আছে, ইউ নিড টু হেভ নলেজ, নহলে তোমালোকে এলিমিনেশ্যন মেথড কৰিব নোৱাৰা। ওকে, তো কিমান আনসাৰ পাইছো? অনলি 2 পেয়াৰ্স মই এটা কাৰেক্ট পাই আছো, 2 পেয়াৰ্স দুটা পালো। ইয়েস, 2 পেয়াৰ্স আৰ কাৰেক্ট। কেন এনিওয়ান টেল মি হুইচ 2 পেয়াৰ আৰ কাৰেক্ট? কোনটো ৰং হয়? কোনটো ৰং হয় মোক কোনোবাই ক'ব পাৰিব নেকি? কোনটো ৰং হয়? কোনটো ৰং হয় মোক কোনে ক'ব পাৰিব? কোনটো ৰং হয় মোক কোৱা? Yes, 2 pairs are correct, only 2 are correct, only 2 pairs are correct. Which one is the wrong one? Aryadeva, Jaina scholar, hoy janu, let's see. Diganaga was a Buddhist scholar, yes. Nathamuni was a Vaishnava scholar, yes. Aryadeva was not a Jaina scholar, he was a Buddhist scholar. ঠিক আছে, okay, তোমাকে চোৱা ইয়াতে চোৱা, Aryadeva was a Buddhist scholar. Okay, moving on to the next question. With reference to the history of ancient India, which of the following statement is not correct? Mitakshara was a civil law for the upper caste, and Dayabhaga was a civil law for the lower caste. Very, very important. It is the Mitakshara system that the sons can claim the right to property during the lifetime of a father, whereas in the Dayabhaga system, it's only the death of the father that the son can claim the property. Can anyone give me this answer? Can anyone tell me Mitakshara law to kuntu timer hoy? Mitakshara law to kuntu timer hoy? Can anyone tell me? যোনটো আমাৰ মিটাক্ষৰা সিস্টেম আছিল এইটো কোনটো টাইমৰ হয়? Answer B. Okay, B is a 2 only. Okay, anyways, before I give the answer, মই এটা বস্তু ক'ব খুজিছো, since এইবিলাক UPSC question হয়, ইয়াৰ standard to APSC ছে অলপমান বেছি হয়। ঠিক আছে, এটা মিটাক্ষৰা system is a very detailed observation. তোমালোক APSC এইবিলাক question generally avoid কৰে if there are not in the current affairs. ঠিক আছে, এটা মিটাক্ষৰা বস্তু systemটো এনেকা এটা বস্তু হয় যোনটো current affairs থাকিলেহে তোমালোকে expect কৰিব পাৰা। ঠিক আছে, এটা মিটাক্ষৰা systemটো হিন্দু মানুহখিনিৰ ওপৰত এপ্লাই হৈছিলে irrespective of the caste। ঠিক আছে, তো প্ৰথম যোনটো পইণ্ট হয় that is automatically cancelled out, irrespective of the upper class and lower caste ওপৰত মতলব নাই, হিন্দু মানুহখিনিৰ ওপৰত এইটো বস্তু এপ্লাই হৈছিল। Okay, in the Mitakshara system, the son can claim the right to the property during the lifetime of a father, whereas in the Dayabhaga system, it is only the death of the father that the sons can claim the rights to property, and that is completely correct. So 2 only is the correct answer. ঠিক আছে, তোমালোকে এটা চাব পাৰা।
ঠিক আছে 2 only is the correct answer 974 CE to 1000 yes completely correct ঠিক আছে completely correct এটা এটো আনসার মোক কোৱা which of the following kingdoms are associated with the life of Buddha Avanti Gandhara Koshala Magadha very easy পটককে কোৱা ইয়াতে something is wrong with the question which of the following kingdoms are associated with the life of Buddha okay so yate I think there is a problem with the question because Avanti to hoboi nware obviously Gandhara hobo nware iman durot thori na Buddha goisil Koshala and Magadha both are associated with the life of Buddha ঠিক আছে there is something wrong with the question I guess my typing mistake ba kiba korise ba adha part of the question hoti dia nai because I think ki Koshala and Magadha both are important for Buddhism ঠিক আছে let's see the answer yes sir Koshala and Magadha the question ki CND keneke hobo pare I think there is something mistyping hoise ba kiba ta hoise typing mistake hoise to question to adha dise sage but exactly Koshala and Magadha both are important with Buddhism ঠিক আছে to kiba typing mistake maybe hoise okay anyways with reference to the Buddhist history tradition and culture in India consider the following place kuntu monastery kuntu location ase okay this is very interesting Tabo monastery Lahosta Katsav Laksang monastery temple Lachi temple complex okay Ladakh okay very interesting Question muk answer to yaar this question is very interesting okay so coming on Tabo monastery yes Tabo monastery is in the Spiti Valley it is correct Hotsava Hakhang temple Jaskar Valley it is not correct this is wrong Lalchi temple complex it is located in Ladakh it interesting part to ki hoy jana is unto Hotsava Lakshan temple hoy it is a part of the Ladakh's Apsc temple complex ঠিক আছে তো correct answer কি হবে 1 and 3 1 and 3 is the correct answer B is the correct answer ঠিক আছে B is the correct answer because it's very interesting question UPSC prelims 2014 question hoy okay very interesting because Lahotsava Lakshang temple is a part of the Alchi temple complex okay let's see yes 1 and 3 is the correct answer okay moving on which of the following statements are applicable to the Jaina doctrine the surest way of annihilating karma is to practice penance okay every object even the smallest particle has a soul okay karma is the bane of the soul and must be ended okay kuntu correct hoy 1 only 2 and 3 1 and 3 1 2 3 kuntu correct this is very interesting ki mane Jainism doctrine to bhalke buji paisa B 1 and 3 only Lisa the surest way of annihilating karma is to practice penance yes that is correct every object even the smallest particle has a soul yes that is correct karma is the bane of the soul and must be ended ঠিক আছে karma is the bane of the soul and must be ended yes that is also correct according to this policy ঠিক আছে so 1 to 3 is the answer all the three statements align with the Jain doctrine ঠিক আছে তো solar লগত associated jiman kini karma and solar লগত jiman associated bostu thakibo no that will be correct in Jainism doctrine yes very good okay which of the following describes the best concept of nirvana in Buddhism the extinction of the flame of desire the complete annihilation of self a state of bliss and rest a mental stage beyond all comprehension please give me the answer again very easy please give me the answer Nirvana Buddhism মই কি কৈছিলো বুদ্ধিজমৰ মেইন ফিলসফিতে এটা ওয়ার্ড desire is the root cause of all sufferings মানে নহয় হেতু আনসারটো দি দিয়ে ঠিক আছে মই বাৰে কৈছিলো desire is the root cause of all sufferings তো বাকি বস্তু মই পঢ়িয়ে নাচাও মই desire wordটো দেখা পালো that has to be correct ঠিক আছে yes চোৱা A is the correct answer সেইকাৰণে মই কনসেপ্টটো যদি মনত ৰাখা ন বাকি বস্তু বহুত ইজি হৈ যায় মই অকল এটা ওয়ার্ড চাম desire আছে it's correct ঠিক আছে okay some Buddhist rock cut caves are called chaityas while the other are called viharas what is the difference between the two
Okay, so Viharas and Chatyas actually form a part of your art and culture. Art and culture আমি already এখিনি বস্তু কৰিম. তো Chatya and Viharar কাম কি হয়? Very very easy. পটককে answer দিয়া. বহুত easy. পটককে answer দিয়া. Vihara is a place of worship while Chatya is a dwelling place of the monk. Chatya is the place of worship while the Vihara is the dwelling place of the monk. Chatya is the stupa at the far end of the cave where Vihara is the hall to exit out of it. There is no material difference between the two. কোনটো answer হয়? কোনটো answer? Very easy. Very very easy. Okay, the answer I already পাই গলো. Yes, Chaitya is called the place of worship. ঠিক আছে, য'ত বুদ্ধিষ্ট মংবিলাক বহি পেলাই এইবিলাক ৰক কাট আৰ্কিটেকচাৰৰ লগত ৰিলেটেড আছে, কেভ আৰ্কিটেকচাৰৰ লগত ৰিলেটেড আছে। ঠিক আছে, Chaitya মানে য'ত বুদ্ধিষ্ট মংবিলাক বহি পেলাই পূজা কৰিছিল, এণ্ড Vihara মানে য'ত সিহঁতি থাকিছিল। ঠিক আছে, তো ইয়াতে অবভিয়াছলি কোনো কাৰেক্ট আনচাৰ হ'ব, বি ইজ দ্য কাৰেক্ট আনচাৰ। অ'কে, লেটছ সি। য়েছ, বি ইজ দ্য কাৰেক্ট আনচাৰ। তো ইয়াৰ লগতে আমাৰ যোনটো এনচিয়েণ্ট হিষ্ট্ৰী গোটেই চিলেবাছ হয়, দেট কামছ টু এন এণ্ড। Okay, so I hope তোমালোকে সবে ancient history ভালকে বুজি পাইছা। I hope I was able to make ancient history interesting for you all. ঠিক আছে, আমাৰ যিমানখিনি টাইমলাইন আছে starting with the Paleolithic period till the end of the Post-Gupta period along with Buddhism and Jainism, এই গোটেই পাৰ্টখিনি তোমালোকে যদি এই যিমানখিনি মেটেৰিয়েল মই প্ৰভাইড কৰিছোঁ তাকে গোটেই ইনফৰমেশ্যন আছে। কনচেপচুৱেলি I hope I was able to do justice with the syllabus, মই তোমালোকক ভালকে কনচেপ্টখিনি বুজাব পাৰিছোঁ। ঠিক আছে, তো ইয়াৰ লগতে আজি আমাৰ ancient history completely শেষ হয়। I hope সবে বুজি পাইছা। প্লিজ গিভ মি আ ফিডবেক বিফোৰ ইউ গো। এণ্ড ইয়াৰ পিছত তোমালোকৰ মিডিয়েবল হিষ্ট্ৰী ষ্টাৰ্ট হ'ব গৈ আছে। ঠিক আছে, এণ্ড দেন আফটাৰ মিডিয়েবল হিষ্ট্ৰী আই উইল এগেইন কাম বেক উইথ ইউ অল টু ডু আৰ্ট এণ্ড কালচাৰ। যোনখিনি মই তোমালোকক তাতে বাকী যিমানখিনি এনচিয়েণ্ট হিষ্ট্ৰী বস্তু আছে, কেনেকৈ আৰ্কিটেকচাৰ বনিছিল, টেম্পল আৰ্কিটেকচাৰ কেনেকৈ বনিছিল, ঠিক আছে, পেইণ্টিংছ কেনেকৈ কামত আহে, ইণ্ডিয়ান ফিলচফিৰ কিছুমান ইম্পৰ্টেণ্ট বস্তু, সেইখিনি আমি আৰ্ট এণ্ড কালচাৰৰ লগত কভাৰ কৰিম। Okay, so যোৱাৰ আগতে before I end, I want to see a feedback from everyone who are watching right now. 50 people are approximately watching the video right now. So সবে এটা জায়গা লাইক কৰা and please give me a feedback on how you like the session of ancient history and গোটেই সাবজেক্ট গোটেই এই জাৰ্নিটো যেটা আমি ষ্টাৰ্ট কৰিছিলোঁ Paleolithic period পৰা ফাৰ্ষ্ট ক্লাছৰ পৰা আজিলৈকে তোমালোকৰ কেনেকুৱা লাগিলে, প্লিজ give me a comments in the comment below. ঠিক আছে, and then again I'll bring art and culture for you all. So I thank everyone for joining in this journey. পঢ়ি গৈ থাকা ভালকে, we are always there with you from CSP as Academy. ঠিক আছে, হলে ভালকে পঢ়ি গৈ থাকা, will always help you in your preparation. Okay, very helpful class sir, thank you so much. Thank you everyone. Thank you Sunti, thank you Dashagrit Borua. Ancient history এইখিনিয়ে sufficient prelims কাৰণে আছে। Yes, এইখিনি sufficient হয়। তাৰ লগতে মই obviously কৈছোঁ current affairs তোমালোকে চাব লাগিব অলপমান। ঠিক আছে, যোনখিনি লাষ্ট এতিয়া চোৱা কাৰেণ্ট এফেয়াৰ্ছ বদলি যাব, ফেব্ৰুৱাৰীলৈকে আৰু নতুন বস্তু বহুত আহিব। তো ইউ হেভ টু কিপ অন প্ৰিপেয়াৰিং। অবভিয়াছলি আমি প্ৰিলিমছৰ আগত আৰু ক্লাছ আনিম, এনচিয়েণ্ট হিষ্ট্ৰী যিমানখিনি কাৰেণ্ট এফেয়াৰ্ছ আছে আমি কভাৰ কৰিম। ঠিক আছে, বাট তোমালোকে নিজেও সেইখিনি এফৰ্ট দিব লাগিব। Okay, I hope ki conceptual understanding and factual understanding মাজত তোমালোকে ডিফাৰেন্সটো বুজি পাইছা, and I always urge you all to please go for conceptual understanding of subjects, especially the four subjects যোনটো মই অলৰেডি তোমালোকক ক'লো, history, geography, polity and economy. এই চাৰিটা সাবজেক্ট তোমালোকে কেতিয়াও নেৰিবা। most important subjects for your preparation, সদায় conceptually বস্তুবিলাক বুজিবা, factually বুজিব ইমান দৰকাৰ নাই। factual বস্তু তোমালোকে পাহৰি যোৱা, ঠিক আছে, পাহৰাটো বহুত নৰ্মেল হয়, কিন্তু কনচেপ্ট তোমালোকে এবাৰ পঢ়িলে লাইফত নাপাহৰা। ঠিক আছে, যেনেকে আমি আজিয়ে যেনেকে বুদ্ধিজিমৰ কনচেপ্টটো পঢ়িলো, হিনানা মাহানা কিয় ভাগি গৈছিল, তোমালোকেতো লাইফত নাপাহৰা, হয় নে নহয়? লাইফত নাপাহৰা, এটা কাহানিও হ'ল, এটা ইণ্টাৰেষ্টিং হ'ল, বস্তুবিলাক যেনেকে লিংক খায় ইণ্টাৰেষ্টিঙো লাগে, হয় নে নহয়? থেংক ইউ এভৰিৱান, থেংক ইউ। অ'কে, আই হোপ চবৰ কাৰণে মই হিষ্ট্ৰী, এনচিয়েণ্ট হিষ্ট্ৰী অলপমান ইণ্টাৰেষ্টিং কৰিব পাৰোঁ। বহুতে কয় বৰিং ছাবজেক্ট হয়, আমি গম পালোঁ ন কিমান বৰিং হয়। একচুৱেলি উই নিড টু টেক দ্য ফান, কি আমি বুজিব লাগে কি কেনেকৈ আমি এটা বস্তু যিকোনো ছাবজেক্ট ফৰ দ্য মেটাৰ, এতিয়া হিষ্ট্ৰী কৰাই আছোঁ মই, বাট এনি ছাবজেক্ট দেট ইউ ডু ইজ ভেৰি ইণ্টাৰেষ্টিং। ঠিক আছে, আমি জাষ্ট সেই ইণ্টাৰেষ্টটো বিচাৰিব লাগিব, পঢ়াৰ ৱেটো বদলাব লাগিব, এণ্ড ইট বিকামছ ভেৰি ইণ্টাৰেষ্টিং ফৰ ইউ অল। ঠিক আছে, ত' আই থেংক এভৰিৱান এণ্ড আইল জইন ইউ এগেইন ফ্ৰম আৰ্ট এণ্ড কালচাৰ। যেতিয়া আৰ্ট এণ্ড কালচাৰ ষ্টাৰ্ট হ'ব, আইল এগেইন do your art and culture part, and again আমি তেতিয়া লগ পাম। ঠিক আছে, thank you everyone for joining.